নমস্কার আজি সবিয়ালৈ মহান্তনু মহন্তই স্বাগতম জানাইছো যে গণতান্ত্রিক আন্দোলন হৈছিলে সকলো ধৰণৰ গণতান্ত্রিক আন্দোলনক নস্যাৎ কৰি কেন্দ্রীয় চৰকাৰে আক্ৰোশমূলকভাৱে বিতৰ্কিত বিধেয়কখন গৃহীত কৰিলে আৰু তাৰ পিছত কিন্তু ক্রিয়া প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু সেই সময়তে আজিৰ দিনটোত শেহতীয়া চৰ্চা যে ডক্টৰ হিৰেণ গোহাই বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হিৰেণ গোহাইৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে আৰু এই বিষয়টোক লৈ এতিয়া এটা চাপা উত্তেজনায়ও বিৰাজ কৰিছে গণতান্ত্ৰিক মহলত তীব্র প্ৰতিবাদ সাব্যস্ত কৰা হৈছে তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আনহাতে বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহতো ছাত্র সমাজে ইয়াৰ বিৰোধিতা কৰিছে কৈ দিয়া হৈছে যদিহে এই গোচৰ উঠাই লোৱা নহয় বা সেই ধৰণে সেই গোচৰৰ ভিত্তিত যদি ডক্টৰ হিৰেণ গোহাইক গ্ৰেপ্তাৰ কৰা হয় ইয়াৰ পৰিণাম ভয়াবহ হ'ব এই ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে আৰু যিবোৰ অভিযোগ উত্থাপিত হৈছিল যে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিবলগীয়া কি পৰিৱেশ এনেকুৱা সৃষ্টি হৈছিল সঁচাকৈয়ে ৰাষ্ট্ৰদ্ৰোহৰ কাম কৰিছিল নেকি ডক্টৰ হিৰেণ গোহাইয়ে বা যিখন সভাৰ কথা কোৱা হৈছিলে যি সভাত ভাষণ দিয়াৰ কথা কোৱা হৈছিলে সেই সভাখনত সঁচাকৈয়ে কি কৈছিলে আচলতে ডক্টৰ হিৰেণ গোহাই উত্তৰ আজি অনুষ্ঠানত আমি দিবলৈ চেষ্টা কৰিম উত্তৰ পাব কাৰণ ডক্টৰ গোহাই ছাৰ আজি আমাৰ লগত থাকিব তেখেতে নিজে উত্তৰ দিব আচলতে কি কৈছিলে লগতে দৰ্শকসকলক এইটোও কৈ দিব বিচাৰিম আচলতে সভাখনত কি কৈছিলে প্ৰাগ নিউজৰ সাংবাদিকে এটা ৰেকৰ্ডিং কৰিছিল সেই ৰেকৰ্ডিংটো আমি কিছু সময় পিছত আপোনালোকক দেখুৱাম আচলতে সভাখনত কি কৈছিলে স্বাধীনতাৰ প্ৰসংগ উলিয়াইছিল নেকি স্বাধীন অসমৰ প্ৰসংগ উলিয়াইছিল নেকি যদি উলিয়াইছিল কি ধৰণৰ প্ৰসংগত উলিয়াইছিল সামগ্ৰিকভাৱে সেই ছবিখন স্পষ্ট হৈ পৰিব আপোনালোকৰ মনতো কিন্তু তাৰ পূৰ্বে মই আজি আমাৰ এই বিশেষ অনুষ্ঠানত উপস্থিত থকা আমাৰ অতিথিসকলক স্বাগতম জনাব বিচাৰিছোঁ আমাৰ মাজত উপস্থিত আছে সমাজতত্ত্ববিদ ডক্টৰ অপূৰ্ব বৰুৱা স্বাগতম জনাইছোঁ আপোনাক ৰাজনৈতিক বিশ্লেষক বৈকুণ্ঠনাথ গোস্বামীক স্বাগতম জনাইছোঁ অধিবক্তা মানস শৰণীয়াক স্বাগতম জনাইছোঁ ৰত্ন ভৰালী আছে লেখিকা আপোনাক স্বাগতম জনাইছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ মুখপাত্ৰ জয়নাথ শৰ্মাক স্বাগতম জনাইছোঁ আৰু বিজেপিৰ প্ৰতিনিধিও আহি উপস্থিত হ'ব আচলতে বিজেপিয়ে কি ক'ব বিচাৰে এই ৰাষ্ট্ৰদ্ৰোহিতাৰ সম্পৰ্কে যি কথা উল্লেখ কৰিছিল আমি আপোনালোকৰ ওচৰলৈকে আহিম কিন্তু প্ৰথমতেই যিহেতু এই গোচৰটো গোহাই ছাৰৰ ওপৰত জাপি দিয়া হৈছে গতিকে মই পোনপটীয়াকৈ প্ৰথমতে গোহাই ছাৰৰ ওচৰলৈকে যাব বিচাৰিম উপস্থিত আছে মোৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি উপস্থিত আছে তাত আৰু গোহাই ছাৰে কিছু সময় পিছতে আমাক সেই সম্পৰ্কে জনাব যে যি ধৰণৰ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে আচলতে যিগৰাকী ডক্টৰ হিৰেণ গোহাইক মুখ্যমন্ত্ৰীয়ে সৰ্বানন্দ সোণোৱালে যেতিয়া জনসম্পৰ্ক অভিযান এটা আৰম্ভ কৰিছিল প্ৰথম ব্যক্তিগৰাকীয়ে আছিল ডক্টৰ হিৰেণ গোহাই কিন্তু তাৰপিছত আজি সেইগৰাকী মুখ্যমন্ত্ৰীৰ গৃহ বিভাগে আজি জাপি দিছে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ এনেকুৱা কি কৰিলে সেই প্ৰশ্ন ৰাইজৰ মাজত আছে আৰু এই প্ৰশ্নৰ আমি উত্তৰ বিচাৰিবলৈ চেষ্টা কৰিম গোহাই ছাৰৰ লগত যদি এই মুহূৰ্তত সংযোগ স্থাপন কৰিছোঁ আমি হয় আমি গোহাই ছাৰৰ ওচৰলৈকে যাব বিচাৰিছোঁ ছাৰ আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ দেখিবলৈ পোৱা গ'ল যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আপুনি সবল স্থিতি গ্ৰহণ কৰি আহিছিল গ্ৰহণ কৰি আছে আৰু এই কথাও লক্ষণীয় যে আপুনি যি ধৰণৰ এখন সভাৰ কথা কৈছিল প্ৰতিবাদী সভা ধিক্কাৰ দিব আৰু সেই ধিক্কাৰ দিৱসত এটা মন্তব্য আগবঢ়াইছিল আপুনি বক্তব্য ৰাখিছিলে আৰু তাৰ পিছত আজিৰ তাৰিখত চৰ্চা হৈছে যিটো বিষয়ক লৈ যে আপোনাৰ ওপৰত চৰকাৰে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিছে এই সমগ্ৰ বিষয়টোক আপুনি কি ধৰণে বিশ্লেষণ কৰিব আমি সংযোগ স্থাপন কৰিছোঁ গোহাই ছাৰ মই পুনৰ আপোনাৰ ওচৰলৈকে আহিব বিচাৰিছোঁ আচলতে আমি এই সম্পৰ্কে কথা পাতি আছোঁ যি ধৰণে আপুনি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে যি ধৰণে আপুনি প্ৰতিবাদ সাব্যস্ত কৰিছিল যিধৰণে স্থিতি এটা বলিষ্ঠ স্থিতি এটা গ্ৰহণ কৰিছিল আৰু তাৰ পিছত দেখা গ'ল এতিয়া অৱশেষত আপোনাক প্ৰথম অৱস্থাত হয় আপোনাক প্ৰথম অৱস্থাত চৰকাৰী পক্ষৰ ফালৰ পৰা বিভিন্ন ধৰণৰ মন্তব্য কৰি আহিছিল শুনাইছিলে আনকি হিমন্ত বিশ্ব শৰ্মাইও বহু কটুক্তি কৰাও পৰিলক্ষিত হৈছে কিন্তু আজি অৱশেষত দেখা গ'ল যে আপোনাৰ ওপৰত ৰাষ্ট্ৰদ্ৰোহৰ দৰে গোচৰ জাপি দিয়াৰ চেষ্টা চলোৱা হৈছে আচলতে আপোনাৰ দীৰ্ঘদিনীয়া সমাজ জীৱনৰ যি অৱদান তাক নস্যাৎ কৰি যিধৰণে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে তাৰ বিপৰীতে গণতান্ত্ৰিক মহলত কিন্তু ব্যাপক প্ৰতিক্ৰিয়া মই পুনৰবাৰ চেষ্টা চলাইছোঁ আচলতে কথা পতাৰ বাবে আমাৰ লগত ডক্টৰ হিৰেণ গোহাই আছে ছাৰ আপোনাক স্বাগতম জনাইছোঁ আৰু লগতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ আজি দেখা গ'ল অৱশেষত আপোনাৰ ওপৰত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে এই সমগ্ৰ ঘটনাক লৈ গণতান্ত্ৰিক মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে চৰকাৰী এই ফেচিবাদী নীতিক আপুনি কি ধৰণে উল্লেখ কৰিব বিচাৰিব হ
আমি পুনৰ গোহাই স্যাৰৰ হৈতে সংযোগ স্থাপন কৰিম আসলে দেখাত আছে আমাৰ লগত আমি কিছু কাৰিকৰী কৰণত এই মুহূৰ্তত কথা পাতিব পৰা নাই কিন্তু আমি যোগাযোগ অব্যাহত ৰাখিছো আমি তেখেতৰ পৰা জানিম আসলে গোহাই স্যাৰে সম্পূৰ্ণ উত্তৰ দিব আসলে কি কব বিচাৰিছিল কি হৈছিল প্ৰথমতে মই মানস কৰণে ডাঙৰি আপোনাৰ আসলে আহিব বিচাৰিছো ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে গোচৰকেইটা সম্পৰ্কে আপুনি জানে কি কি ধাৰাত কেনেকুৱা ধৰণৰ শাস্তিৰ বাবে বা কি ধৰণে এটা বন্দী কৰাৰ প্ৰচেষ্টা চলোৱা হৈছে আইনীভাৱে নাই মই যিটো আপোনাৰ টিভি স্ক্ৰিনত দেখিছোঁ এতিয়া লতাইল থান কেনেধৰণে কৰিছে নাজানো যদি এই যিবোৰ ধাৰা আপোনাৰ স্ক্ৰিনত দেখুওৱা হৈছে সেইবোৰ যদি শুদ্ধ হয় এই ধাৰাবোৰত হিৰেণ গোহাই ছাৰৰ নিচিনা এজন ইমান উচ্চ ইমান শিক্ষিত ইমান আমাৰ অসমৰ বুদ্ধিজীৱী এজন য'ত অসমৰ প্ৰত্যেক কথাতে তেওঁ যুক্তি সহকাৰে প্ৰতিপন্ন কৰিছে অসমীয়া অস্তিত্ব সংকটত মাত দিছে তেনেকুৱা ব্যক্তি এজনক এনেকুৱা ধৰণৰ কোনো ধৰণৰ আইনৰ গণ্ডীৰ ভিতৰত তেওঁক যে দোষী সাব্যস্ত কৰিব পাৰিব মোৰ ধাৰণা নহয় আমি যদি ইয়াৰ ধাৰাবোৰ চাওঁ যিবোৰ ধাৰ গতিকে 120B এটা ক্ৰিমিনেল কনস্পিৰেচি অৰ্থাৎ হিৰেণ গোহাই ছাৰে ক'ৰবাত ক'ৰবাত মিটিং অফ মাইণ্ড 10 বহি এই ভাৰতৰ ৰাষ্ট্ৰযন্ত্ৰৰ বিৰুদ্ধে কনস্পিৰেচি কৰিব লাগিব তেনেকুৱা ধৰণে ক'ৰবাত তেওঁ বহিছিল নেকি ক'ৰবাত মিটিং পাতিছিল নেকি যদি কোৱা হয় 121 ৱাৰ এগেইনষ্ট দ্য ষ্টেট বা কাণ্ট্ৰি তাত আৰ্মছ প্ৰক্ৰুটমেণ্টৰ কথা হিৰেণ গোহাই ছাৰে ক'ৰবাত আৰ্মছ আনি ক'ৰবাত কনচিল কৰি ভাৰত চৰকাৰৰ বিৰুদ্ধে বা এই ৰাষ্ট্ৰৰ বিৰুদ্ধে ক'ৰবাত যুদ্ধ ঘোষণা কৰিছিল নেকি আৰু যদি আমি চাওঁ ছেডিশ্যন যিটোত মেইনলি কৈছে ছেডিশ্যনটো এনেকুৱা হৈছে 124A য'ত দেশৰ বিৰুদ্ধে দেশৰ গণতন্ত্ৰৰ ভাবুকিৰ বিৰুদ্ধে বক্তব্য ৰখা আৰু হিৰেণ গোহাই ছাৰৰ বক্তব্যটো তেওঁ কোৱা নাই তথাপি মই যিটো কালি দেখিছোঁ তেওঁ কৈছে যে দৰকাৰ হ'লে আমি স্বাধীনতাৰ কথা ভাবিব লাগিব যদি মই শুনাটো শুদ্ধ হয় এইটো এটা আপেক্ষিক আপুনি মোক এক থাপৰ মাৰিম বুলি কৈছে মই আপোনাকো মাৰিব পাৰোঁ এনেকুৱা ধৰণৰ এটা যিহেতু অসমীয়া জাতি এটা সংকটত আৰু অসমীয়া জাতিটোক যিহেতু ভাৰত চৰকাৰে এটা মাহিয়াৰ দৃষ্টি চাইছে আমাৰ সমস্যাবোৰত তাত এটা আপেক্ষিকভাৱে কথা কোৱাটো এইটো এটা আপোনাৰ গঠনমূলক সমালোচনা ঠিক নহয় কিন্তু আৰু আমি চাব লাগিব যে ভাৰতৰ সংবিধানত আৰ্টিকল 9 বুলি এটা ধাৰা আছে তাত কৈছে ফ্ৰীডম স্পীচ এজন মানুহে কিমান দূৰলৈকে কথা ক'ব পাৰে বা ৰাষ্ট্ৰৰ সমস্যা যে কেনেকৈ উপস্থাপন কৰিব পাৰে আৰু হিৰেণ গোহাই ছাৰৰ কালি উপস্থাপনটো সেইটো ৰাষ্ট্ৰদ্ৰোহী নহয় সেইটো এটা আপেক্ষিক কথা আৰু সেইটো সময় উপযোগী আৰু সেইটো সকলো ৰাইজে তেনেকুৱা ধৰণৰ কথাত কেতিয়াও ৰাষ্ট্ৰদ্ৰোহ বুলি নাভাবে ই এটা গঠনমূলক সমালোচনা গতিকে আইনৰ দৃষ্টিত প্ৰযোজ্য নহয় এইকেইটা ধাৰা একেবাৰে নহয় এইকেইটা ধাৰা প্ৰযোজ্য নহয় ঠিক আছে মই এইটো ক'ব বিচাৰিছোঁ যে এই চৰকাৰৰ যিসকল আইন বিশেষজ্ঞ আছে যিসকল পুলিচ বিষয়া যিসকলে আইন সম্পৰ্কে জ্ঞান আছে তেওঁলোকৰ এইটো বোধগম্য নহয় নেকি যে হিৰেণ গোহাই ছাৰৰ নিচিনা ব্যক্তিক এনেকুৱা ধৰণৰ যিয়ে আলফাক আনিবৰ কাৰণে চেষ্টা কৰিছিল যিয়ে আলফাক এটা সময়ত বিৰোধিতা কৰিছিল যে তোমালোকে অসমীয়া মানুহে যিটো ভাৰতৰ পৰা খণ্ড হৈ স্বাধীনতা বিচাৰিছিল তাক প্ৰতিবাদ কৰা মানুহে যে কালি কেনেকৈ ৰাষ্ট্ৰদ্ৰোহ কৰিব ৰাষ্ট্ৰদ্ৰোহ কৰিলে মই আহিম আপোনাৰ ওচৰলৈকে ছাৰৰ সৈতে সংযোগ স্থাপন কৰিছোঁ মই ডক্টৰ গোহাই ছাৰৰ ওচৰলৈকে যাব বিচাৰিছোঁ ছাৰ পুনৰ আপোনাৰ ওচৰলৈকে আহিছোঁ আচলতে আপোনাৰ বিৰুদ্ধে যি ধৰণৰ গোচৰ জাপি দিয়া হৈছে আমাৰো ষ্টুডিঅ'ত আইনী বিশেষজ্ঞ আছে তেখেতে উল্লেখ কৰিছে যে আপোনাৰ ওপৰত জাপি দিয়া ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ আচলতে আইনগতভাৱেই প্ৰযোজ্য নহয় কিন্তু তাৰপিছতো যিহেতু নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আপুনি সবল স্থিতি গ্ৰহণ কৰিছিল আৰু ধিক্কাৰ দিৱসত এটা মন্তব্য কৰিছিলে ভাষণ প্ৰসংগত তাৰপিছত আপোনাৰ ওচৰত জাপি দিয়া হ'ল ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ সমগ্ৰ ঘটনাটোক আপুনি কি ধৰণে লৈছে নাই এতিয়ালৈকে মই পুলিচৰ কোনো জাননী পোৱাই নাই হয় মই এই টিভি চেনেলৰ যোগেদি আৰু মানুহৰ মুখেদি কথাটো গম পাইছোঁ গতিকে মই কালি খালি এই কথাটোকে ক'ব খোজোঁ যে এইটো মোৰ কাৰণে অত্যন্ত বিস্ময়কৰ ঘটনা হয় যে তাত কিবা বহু মানুহ তাত উপস্থিত আছিল আৰু সকলোৱে কৈছে যে মোৰ বক্তব্যৰ সাৰমৰ্ম সেইটো একেবাৰে নহয় মই এই কথাটো কৈছিলোঁ আজিও ক'ম যে যদি নাগৰিকত্ব আইন সংশোধনী যিখন বিধেয়ক আনিছে সেইখনে অসমৰ ৰাইজৰ মনত যি ক্ষোভ আৰু ক্ৰোধৰ উত্তেজনা যোগাই তুলিছে সংগত কাৰণত আৰু আইনগত কাৰণত সেই ক্ষোভ আৰু ক্ৰোধৰ যদি প্ৰতি চৰকাৰে নজৰ নিদিয়ে একেবাৰে মনোযোগ নিদিয়ে আৰু
সেই অনুযায়ী যদি সরকারে ব্যবস্থা নলয় পদক্ষেপ নলয় তেতিয়া যদি রাইজৰ মনত ধারণা হয় যে রাষ্ট্রই আমার প্রতি কোনো মনোযোগ নিদিয়ে আমার কথা নুশুনে আর ভারতের অন্যান্য দল সংগঠন বিলাকেও যদি আমাকে এরা দিয়ে তেতিয়া স্বাধীনতার প্রশ্নটো হয়তো প্রাসঙ্গিক হব পারে তেতিয়া প্রাসঙ্গিক হবই আর মই কমা নকম কিন্তু এই কথার প্রশ্ন এই সিচুয়েশন যেটা আহিছে বলে সরকারে মানি লৈছে নাকি সরকারে কব খোঁজে নাকি যে নাই আর তোমালোকৰ কথা কোনো পদ্যেই শুনা না যায় তোমালোকৰ প্রতিবাদ তোমালোকৰ যুক্তিসঙ্গত আপত্তি তার প্রতি কোনো মনোযোগ দিয়া নহয় আমি আমার কাম করিমে এইটোতো সাংঘাতিক ফ্যাসিস্টিক মনোভাব হব তেতিয়া রাইজর হাতত কি থাকিব উপায় কি থাকিব মোৰ এই বক্তব্য হয় স্যার দেখা গৈছিলে হয় দেখা গৈছিলে যেতিয়া মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে জনসম্পর্ক অভিযান চলাইছিল তেতিয়া কিন্তু আপনার ঘরলে প্রথম আহিছিলে আর সেইগৰাকী মুখ্যমন্ত্রী আজি হঠাৎ আপনার উপর এই ধরনের রাষ্ট্রদ্রোহর অভিযোগ আসলে মুখ্যমন্ত্রী বলে এইভাবেই কইস আরক্ষীও যদিও দিছে গৃহ বিভাগের দায়িত্ব আছে আর সমগ্র ঘটনা তখন নজর নথকা নহয় গতি আপনি মুখ্যমন্ত্রীগুলো কিবা কব বিচার নাকি এই ক্ষেত্রে আপনার ওসলে আসে তখন নয় বিচার মতে যে করব আর মই মোর বিচার মতে যে করিম যো করিম মোর তালে আহতেও মই তেওঁক প্রথম কথা কৈছো যে এই কথা মই খুব বেয়া পাইছো আর এইটো মোর খুব আপত্তি আছে সেই কথা মই এতিয়াও কৈছো আর তেতিয়া যে ধরনের বুঝছে আর বা আজি যে ধরনের বুঝছে তেওঁ সেই অনুযায়ী কাম করি হয় আর স্যার আপনার আৰু কিবা জানিবলগীয়া আছে নেকি মোৰ পৰা ছাৰ জানিবলগীয়া আছে বৰ্তমানৰ যে সামগ্ৰিক এতিয়া পৰিস্থিতি সৃষ্টি হৈছে এফালেতো নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি আছে দল সংগঠনে গণতান্ত্ৰিক মহলে তাৰ বিপৰীতে আজি যি ঘটনা আপোনাৰ লগতে সংঘটিত হৈছে আচলতে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ আপোনাৰ ওপৰত জাপি দিয়া হৈছে গতিকে চৰকাৰে এটা চেষ্টা চলাইছে দমন নীতিৰে এই আন্দোলনক মহিমূৰ কৰাৰ বাবে কিন্তু এই আন্দোলনটো কি ধৰণে আগবঢ়াই লৈ যোৱাৰ পোষকতা আপুনি কৰিব বিচাৰে এই মুহূৰ্তত না মই তো ভাবো যে গণতান্ত্রিক আন্দোলন হয় বহুদিন ধরে চলিব পারে সরকারে যিমানে ফাকতি নকরক যিমানে দমন নীতি না প্রচলন নকরক রাইজর মনের কথাটা তেনেকে তো বলপূর্বক মুছি পেলাব নোৱাৰে গতি আন্দোলন চলি থাকিব মই খালি রাইজর প্রতি একটা আহ্বান দিব খুঁজো যে হিংসার প্ররোচনাত কোনো যাতে ভরি মানে ভুল না যায় প্ররোচিত যাতে নহয় কারণ এইটে বেলেগ ধরনের জুই জ্বলাব যেটা সরকারে সহায় করব আর পার্যমানে গণতান্ত্রিক পদ্ধতি ব্যবহার করব এইটাই মোৰ বক্তব্য রাইজর প্রতি কিন্তু আন্দোলন চলি থাকা উচিত কারণ 31 জানুয়ারীত যখন অধিবেশন বহিব তাত আকৌ এই বিলখন উত্থাপিত হওয়ার সম্ভাবনা আছে স্যার আপনি যে মন্তব্য করেছে যে মন্তব্য করেছিলেন সভাখনত আসলে শিক্ষার দিবসত সেই মন্তব্যটা আমার ওসর আছে আপনি যেধরনের কৈছে আসলে কি কব বিচারছিল আমি দেখাম রাইজক আসলে রাইজে যেধরনে ভাবি আছে আসলে কি কৈছে কি নকৈছে আপনার উপর কিয় রাষ্ট্রদ্রোহর গোচর জাপি দিয়া হল সেই সামগ্রিকভাবে যে ক্লিপিং সেই ক্লিপিংটা আছে আমি দেখাম কিন্তু মই শেষত জানিব এইটো বিচারিছো স্যার যেহেতু নবপ্রজন্মর জড়িত হয়ে আছে এই বিষয়টো কারণ আজিকালি সোশ্যাল মিডিয়াত খুব দেখবলে পোৱা যায় মুক্ত মনে স্বাধীন অসমৰ প্রসঙ্গও কৈছে বা আপুনি যে পরামর্শ দিছে হিংসাত নোহাকে গতি সেই প্রজন্ম আপুনি যদি কিছু গাইড করে দিয়ে কি ধরনের আগবড়াটোর প্রয়োজন আসলে বিভিন্ন ধরনের কিছু মানে যদি সোশ্যাল মিডিয়াত লিখিছে মুকলিকৈ স্বাধীন অসমৰ প্রসঙ্গ উত্থাপন করেছে পোষকতা করেছে তার বিপরীতে মহাবিদ্যালয় সমূহ ছাত্র ছাত্রী সকলে শ্রেণী বর্জনের কার্যসূচীও ঘোষণা করেছে আনকি গতি সেই প্রজন্মটুক আপনি কিবা কব বিচার নাকি আমার কথা হৈছে আমি 90 দশকর যেটো বিশৃঙ্খলা দেখিছো আর যেটো অভাবনীয় পরিস্থিতি আমি সন্মুখীন হয়েছিলো তেতিয়া সেই অভিজ্ঞতাবিলাক নবপ্রজন্মই হয়তো পোৱা নাই গতিকে তেওঁলোকে
কিছুমান হতকাৰী চিন্তাৰ পৰিণাম হয়তো ভাবিব নোৱাৰে। তেওঁলোকৰ দেশপ্ৰেমক ধন্যবাদ দিওঁ, তেওঁলোকৰ শলাগ লওঁ আৰু তেওঁলোকক মই যুঁজি যাবলৈ মই পৰামৰ্শ দিম। কিন্তু স্বাধীন অসম মানে ভাৰতৰ পৰা পৃথক হোৱা নুবুজাবও পাৰে। আমি এতিয়া ভাৰতত থাকিয়ে পৰাধীন অনুভৱ কৰিবলৈ ধৰিছোঁ, কাৰণ আমাৰ কোনো কথা শুনা নহয়, আমাক মুকলিকৈ কথা ক'বলৈ দিয়া নহয়, আমাক আন্দোলন কৰিবলৈ দিয়া নহয়। এইটোতো স্বাধীনতা একেবাৰে নহয়। গতিকে সেইখিনি স্বাধীনতা ঘূৰাই পাবলৈ তেওঁলোকক মই আহ্বান দিছোঁ। আৰু যদি সেই সকলো চেষ্টা ব্যৰ্থ হয় তেতিয়াহ'লে বেলেগ ধৰণৰ কথা হয়তো ভাবিব পৰা যাব। তো এতিয়ালৈকে কিন্তু মই ভাবোঁ যে এতিয়াও উচ্চতম ন্যায়ালয়ত কেইবাটাও গোচৰ উঠিব। ভাৰতৰ বিভিন্ন প্ৰান্তত আমাৰ আন্দোলন দাবীৰ প্ৰতি মানুহে নিশ্চয় সঁহাৰি দিব। দেখা যাওক কি হয়। মানে দীৰ্ঘস্থায়ী সংগ্ৰামৰ কাৰণে মানুহ সাজু থাকিব লাগিব, নৱপ্ৰজন্মও তাৰ কাৰণে তেওঁলোকে প্ৰস্তুত হোৱা দৰকাৰ। তেওঁলোকক মই তেওঁলোকৰ যিটো দেশপ্ৰেম সেইটোক মই এৰি কৰিছোঁ, শলাগ লৈছোঁ তাৰ, আৰু মই তেওঁলোকক উৎসাহী দিব খোজোঁ। কিন্তু হাতৰ কুঠাৰ যাতে ভৰিত নামাৰে। আমাৰ কিছুমান বিশৃংখলাৰ মাজত আমাৰ অসমৰ অসমীয়া মানুহৰ বহুত ক্ষতি হ'ল, এইটো আমি জানো, আমি দেখিছোঁ যে চকুৰে। তেওঁলোকৰ সেই অভিজ্ঞতাটো হোৱা নাছিলে, নাই। গতিকে তেওঁলোকক আকৌ আমি সেই সম্পৰ্কে মোৰ কিছুমান লেখা মেলাও আছে, তেওঁলোকে পঢ়ি চাব পাৰে, আৰু তাৰ কাৰণে তেনেকৈ সাজু হোৱাটো ভাল হ'ব। এনেকৈ এইধৰণে নহয় মানে ৰাজনৈতিক বাতাৱৰণটো সম্পৰ্কে ছাৰ কি ক'ব? আমাৰ নেতাসকলকো আহ্বান দিওঁ। হয়, কি কৈছা ছাৰ? ৰাজনৈতিক বাতাৱৰণটো সম্পৰ্কে কি ক'ব? ৰাজনৈতিক বাতাৱৰণটো সম্পৰ্কে ছাৰ কি ক'ব? কাৰণ শেহতীয়াকৈ অসম গণ পৰিষদ আঁতৰি আহিলে ভাৰতীয় জনতা পাৰ্টিৰ পৰা, কিন্তু এতিয়াও বি পি এফ আৰু বিজেপি একেলগে আছে, চৰকাৰত আছে। গতিকে শেহতীয়াকৈ যি ৰাজনৈতিক পৰিৱেশ বা পৰিস্থিতি, ৰাজনীতিক সকলক কিবা ক'ব বিচাৰিব নেকি? ৰাজনৈতিক দলসমূহৰ কি কৰণীয় থাকিব এই ক্ষেত্ৰত অসমৰ বিশেষকৈ? মানে অসমৰ সকলো জাতি জনগোষ্ঠীৰ মানুহে এইটো উপলব্ধি কৰা উচিত যে এই যিটো পদক্ষেপ ল'ব ধৰিছে তাৰ পৰিণাম দুটা। এটা হৈছে ইয়াৰ যোগেদি বঙালী হিন্দুসকলৰ মাজত এটা উগ্ৰ ভাৱ জগাই তুলি তেওঁলোকে সমাজখনত এটা প্ৰচণ্ড বিশৃংখলাৰ সৃষ্টি কৰিব পাৰে, আৰু তাৰ লগে লগে তেওঁলোকৰ যিটো বুনিয়াদী ধাৰণা, হিন্দু ৰাষ্ট্ৰৰ ধাৰণা, সেইটোত উচতনি দি তেওঁলোকে এটা সাংঘাতিক সাম্প্ৰদায়িক পৰিৱেশ সৃষ্টি কৰিবলৈ বিচাৰিব পাৰে, যিটোৱে অসমৰ শান্তি সম্প্ৰীতি নষ্ট কৰাৰ উপৰিও আমাৰ পৰম্পৰাকে ধ্বংস কৰিব। গতিকে এই সম্পৰ্কে আমাৰ সকলো দল, সকলো দায়িত্বশীল দেশপ্ৰেমিক দল, সংগঠন, ব্যক্তি সতৰ্ক থকা উচিত অসমৰ ঐতিহ্য ৰক্ষা কৰিবৰ কাৰণে। আৰু আমি ভাবিছোঁ যে স্বাধীন অসমৰ, আমি অসমৰ মানুহৰ স্বাধীনতা, সংবিধান প্ৰদত্ত স্বাধীনতাৰ কাৰণে সংগ্ৰাম কৰি, ধৰ্মনিৰপেক্ষতাৰ কাৰণে সংগ্ৰাম কৰি আমি ভাৰতৰ কাৰণে যুঁজিছোঁ। ভাৰত ৰাষ্ট্ৰ যাতে বিকৃত নহয়, বিপদগামী নহয়, যাতে ফেচিষ্ট ৰাষ্ট্ৰত পৰিণত নহয়, সেইকাৰণে অসমে যুঁজিছে। এইটো ভাৰতৰে যুদ্ধ। ধন্যবাদ, হ'বনে? ঠিক আছে ছাৰ। গতিকে আপুনি এই ধৰণৰ স্বাধীনতা সম্পৰ্কে, এই ধৰণৰ স্বাধীনতা সম্পৰ্কে আমি এইটো ধাৰণা ল'ব পাৰোঁ যে ভাৰতৰ পৰা পৃথক হয় নহয়, ভাৰতত থাকিয়ে আমাৰ যিধৰণৰ স্বাধীন মনৰ বা যিধৰণৰ আমাৰ অধিকাৰসমূহৰ কথা কৈছে, সেই প্ৰসংগটোকে আগবঢ়াই লৈ যোৱাটো উচিত। মই মোটামুটি সেই ধৰণৰ কথাই কৈছোঁ। ঠিক আছে ছাৰ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ মাজত আমাৰ অতিথিসকল আছে, আমি পুনৰ আহিব বিচাৰিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ। মই ডক্টৰ অপূৰ্ব বৰা ছাৰ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ এইবাৰ যে যিটো প্ৰসংগ, আজি যিটো প্ৰসংগত চৰ্চা চলি আছে, আজি দেখা গ'ল যে ডক্টৰ হিৰেণ গোহাঁইৰ ওপৰত যি ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে, স্বাধীনতাৰ প্ৰসংগ উত্থাপন কৰা বুলি, আচলতে আৰক্ষী আয়ুক্তই কি মন্তব্য কৰিছে সেইটোও আমাৰ ওচৰত আছে। তেখেতে কৈছে যে সেই ধৰণৰ বৈঠকখনত অনুসন্ধান কৰিব পৰা
কিছু বিষয় আছে আৰু সেইভাৱে সেই গোচৰটো তৰা হৈছে গতিকে তেওঁলোকৰ মন্তব্য সেইটো আৰক্ষীৰ ভাষ্য কিন্তু ছাৰে যিটো কথা ক'লে স্বাধীনতাৰ যিটো প্ৰসংগ কৈছে সেই প্ৰসংগটো এতিয়া এই মুহূৰ্তত উল্লেখ কৰিছে আৰু লগতে আমাৰ ওচৰত সেই বৈঠক সেই সভাখনত আচলতে ছাৰে কি কৈছিল গোহাঁই ছাৰে সেই ভিডিঅ'টো আমাৰ ওচৰত আছে সেইটো আমি একেলগে দেখুৱাম কিন্তু সামগ্ৰিকভাৱে এই বিষয়টোক কি ধৰণে বিশ্লেষণ কৰিব প্ৰথম কথা হৈছে সভাখন সম্পৰ্কে যি কথা মই শুনিছোঁ মই নাছিলোঁ মই অন্য ঠাইত এখন সভালৈ গৈছিলোঁ কিন্তু তাত উপস্থিত থকা মানুহে মোক যিটো কৈছে ডক্টৰ হিৰেণ অসম ভাৰতৰ পৰা পৃথক হৈ স্বাধীন হ'ব লাগে এই কথাটো কোৱা নাছিল দ্বিতীয়তে এটা ভিডিঅ' ক্লিপ ইতিমধ্যে প্ৰচাৰিত হৈছে মই তোমালোকৰ হাতত আছে আমি দেখুৱাম হয় সেইটোৰ কিছু অংশ মই চাইছোঁ চাই বুজিছোঁ যে তেখেতে এনে কথা কোৱা নাছিল কিন্তু মই এটা কথা কৈ থ'ব খুজিছোঁ এইখন চৰকাৰ আমি অসমীয়াতে ক'লে মূঢ়মতীৰ চৰকাৰ এওঁলোকৰ বুদ্ধি ভিতৰ সোমাইছে কাৰণ এই যে স্বাধীন অসমৰ প্ৰসংগৰ কথা ক'লে মই অকণমান কথাটো বুজাই দিছোঁ কিছুমান মানুহৰ মনত নাথাকিব পাৰে ৰাইজেও মনত ৰখা উচিত স্বাধীন অসমৰ প্ৰসংগটো মাজে মাজে অসমত ওলায় নোলায় যে মই এইটো অস্বীকাৰ এইটো কথা ক'ব নোৱাৰোঁ উদাহৰণস্বৰূপে যে ১৮৩০ চনতে অসমীয়া মধ্যবিত্তৰ কংগ্ৰেছৰ ভিতৰত থকা আছাম মানুহে নেতাই নেহেৰুক লগ ধৰি ৰঙিয়াত এখন মেমৰেণ্ডাম দিছিলে কৈছিলে যে তোমালোকে যদি আমাৰ স্বাৰ্থ ৰক্ষা নকৰা জাতীয় অস্তিত্ব ৰক্ষা নকৰা আমি তোমালোকৰ লগৰ পৰা আৰু ভাৰতৰ পৰা আঁতৰি যাবলৈ বাধ্য হ'ম তাৰপিছত বাৰে বাৰে যেতিয়াই জাতিটো অস্তিত্বৰ সংকটত ভুগিছে ভাষাৰেই হওক যিয়ে হওক এছাম মানুহে কয় যে আমি ভাৰতৰ লগত নাথাকোঁ কিন্তু মই স্পষ্ট কৰি দিব খোজোঁ এটা কথা যে স্বাধীনতা আন্দোলনৰ আগৰ সময়ছোৱাৰ কথা বেলেগ স্বাধীনতা আন্দোলনৰ সময়ৰ পৰা অসমীয়া মধ্যবিত্তৰ নেতৃত্বত এই অঞ্চলত ভাৰত ৰাষ্ট্ৰৰ এটা ভাৱমূৰ্তি গঠিত হৈছে যিটোৰ প্ৰভাৱত সাধাৰণ অসমীয়া মানুহে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰখনক গ্ৰহণ কৰিছে অথচ ভাৰতীয় সংস্কৃতি বা হিন্দুত্বক গ্ৰহণ কৰা নাই আৰু সেইটো এনে অৱস্থা হৈছিল হয়তো তোমালোকে জানা কিন্তু দোহাৰিব লাগিব যে যেতিয়া স্বাধীনতাৰ সময়ত আমাৰ পাহাৰীয়া অঞ্চলৰ ভালেমান ভাই বন্ধুৱে ভাৰতবৰ্ষৰ লগত থাকিব খোজাছিল ক্ৰাউন কলনী পাতিব খুজিছিল সেই সময়ত গোপীনাথ বৰদলৈ অসমীয়া মধ্যবিত্তৰ এক সেই সময়ৰ অভিসম্বাদী নেতা তেওঁ গৈ বুজাই বুঢ়াই চিক্স চিডিউল দি তেওঁলোকক ভাৰতলৈ আনিছিল ভাৰতীয় ৰাষ্ট্ৰ ধৰ্মনিৰপেক্ষ এই ভাৰতীয় ৰাষ্ট্ৰখন গঠন কৰাত অসমীয়া মধ্যবিত্ত যি অসমীয়া জাতীয়তাবাদৰ নেতৃত্ব দিয়ে তেওঁলোকৰ এক সবল ভূমিকা আছে গতিকে বুজিব লাগিব যে কোনো কোনো মানুহে আৱেগৰ বশৱৰ্তী হৈ সময়ে তেনেধৰণৰ কথা ক'ব পাৰে বিজেপিৰ নিজৰ মানুহে বাৰে বাৰে কৈ থাকে আমুকক কাটি দিম আমুকক মাৰি দিম আপুনি বিভিন্ন ধৰণৰ মানুহে কৈছে গতিকে আৱেগৰ বশৱৰ্তী হৈ কোনোবাই কিবা কৈছিল অখিল গগৈয়ে কৈছিল মঞ্জিত মহন্তই কৈছিল তেতিয়া কি হৈছিল হিৰেণ গোহাঁয়ে উঠি কথাটো বুজাই দিছিল ডক্টৰ গোহাঁয়ে এই কথাটো বুজাইছিল যে স্বাধীনতাৰ কথা নহয় স্বাধীনতাটো মানুহে এনেকৈ এতিয়াই বিচাৰি দিয়া নাই কোনেও এই সম্পৰ্কে কোৱা নাই মই নাভাবোঁ এতিয়া এইটো পৰিস্থিতি এই প্ৰসংগ প্ৰাসংগিক হৈছে তেখেতে খালি কৈছিল যে যদি আন সকলোবোৰ বস্তু ব্যৰ্থ হয় গণতান্ত্ৰিক সংগ্ৰাম ব্যৰ্থ হয় চৰকাৰে নুশুনে মানুহক যদি দমন পিটনে নিৰীহ মানুহক দবাই ৰাখিব খোজে তেতিয়া হয়তো এইটো বিবেচনা কৰা যাব পাৰে চিন্তা কৰিব পাৰে ভৱিষ্যতে কোনে কৰিব আনকি মই কৰিম এইটো কথাও কোৱা নাছিলে তেখেতে কৈছিলে এইটো প্ৰাসংগিক হ'ব পাৰে এইটো ভৱিষ্যতে চিন্তা কৰিব পাৰে মানুহে গতিকে মই ভাবোঁ যে চৰকাৰৰ এইটো এটা ষড়যন্ত্ৰ আৰু এই ষড়যন্ত্ৰ মূলতে কোন আছে সেইটোও আমি জানো তাৰ কাৰণটো হৈছে যে অলপ দিনৰ পৰা ডক্টৰ হিৰেণ গোহাঁইৰ বিৰুদ্ধে তেনেধৰণৰ অশ্লীল ভাষাত অৱশ্যবাদ মাতি থকা হৈছে কিছুমান মানুহৰ দ্বাৰাই গতিকে আমি জানো কেনেকৈ হৈছে গতিকে মই ভাবোঁ আৰু মই ভাবোঁ যে এইটো নীতিকে এইটো কৈ থওঁ যে ইয়াৰ আগতে অখিল গগৈক এন এছ চিত গ্ৰেপ্তাৰ কৰিছিল এৰি দিব লগা হৈছিল চৰকাৰে গতিকে এই চৰকাৰে ধৰিব নোৱাৰে এওঁলোকে ভয় খুৱাবৰ চেষ্টা কৰিছে এশ চৰাজিতা হয়তো অখিল গগৈ আৰু মঞ্জিত মহন্তক ধৰি লৈ যাব পাৰে হিৰেণ গোহাঁইক ধৰি লৈ নাযায় কিন্তু মোৰ কথাটো হৈছে এনেধৰণৰ অগণতান্ত্ৰিক ফেচিবাদী চৰকাৰ এখনক আমি সহ্য কৰা উচিত নহয় তেওঁলোকক ৰাজনৈতিকভাৱে সমনতে নিৰ্মূল কৰিব লাগিব তাৰ একমাত্ৰ উপায় হৈছে নিৰ্বাচনত হৰুৱাই দিয়া নিৰ্বাচনত হৰুৱাই দিয়া ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰত্নাৱলী আপুনি সেই সভাখনত উপস্থিত আছিলে ভাষণটো আপুনি শুনিছিলে আপুনি প্ৰত্যক্ষদৰ্শী উপস্থিত আছিল কি কৈছিলে স্বাধীনতা সম্পৰ্কে আমাৰ ওচৰতো আছে ক্লিপিংটো দেখাম কিন্তু সেই যেতিয়া ভাষণটো দিছিলে ছাৰে আপুনি যেতিয়া তাত উপস্থিত আছিল আপোনাৰ মনত কি কি আহিছিলে সেই স্বাধীন অসমখনৰ কথা সেই ধৰণৰ এটা বাতাৱৰণৰ কথা আপোনাৰ মনত আহিছিল নে কি ধৰণৰ স্বাধীনতাৰ কথা আপুনি চিন্তা কৰিছিল হয় ধন্যবাদ সেই মিটিংখনত মই আছিলোঁ সেই বিশেষ মিটিংখন হৈছিল ৰাজপথৰ ওপৰত গতিকে আপুনি নিশ্চয় জানিব ৰাজপথৰ মিটিঙৰ এটা ভাষা থাকে মানুহে এটা এখন হলত মিটিং কৰা আৰু ৰাজপথত মুকলি আকাশৰ তলত যেতিয়া
মিটিং কৰে তাৰ এটা এটা তাৰ বডি ল্যাংগুৱেজটো যেটো শৰীৰী ভাষা বেলেগ আৰু তাত বহুত ইয়াং ক্ৰাউড আছিল পলিটিচিয়ান আছিল বহুত কথা উঠি আহিছিল স্বাধীন অসমৰ প্ৰসংগও উঠিছিল উঠাৰ পিছত ডক্টৰ হিৰেণ গোহাঁই ছাৰে সেইটো কাউণ্টাৰ কৰিছিল যিদৰে শ্ৰদ্ধাৰ ছাৰে আজি বুজাইছে কৈ দিছে আকৌ ৰিপিটেশ্যন হ'ব মই সেইখিনি কথাই কৈছে আৰু সেই সময়ত মোৰ এবাৰো মনলৈ অহা নাই যে এই কথাটোৰ কাৰণে আমি হয়তো টিভিত ডিবেট কৰিব লাগিব চৰকাৰে কিবা এটা কৰিবতো আপুনি বাদেই দিয়ক এইটো কথা কোনো হেৰিয়ে উঠা নাই মই ভবাই নাছিল মোৰ মনলৈ অহা নাছিল আৰু দ্বিতীয় কথাটো হ'ল চৰকাৰে এইটো অতি ষড়যন্ত্ৰমূলকভাৱে এই কামটো কৰিছে আৰু ছাৰে কৈছে চৰকাৰ মোৰ সন্মতি ময়ো ক'ম চৰকাৰ মোৰ সন্মতি কাৰণ যেতিয়া এই কথাটো শুনাৰ লগে লগে আপুনি আজি যদি ছ'চিয়েল মিডিয়া চাই বিভিন্নজনে কৈছে যে আমি ছাৰক মতক মানে আমি গ্ৰহণ নকৰিব পাৰোঁ কিন্তু আমি ছাৰক শ্ৰদ্ধা কৰোঁ কিয় তেওঁলোকে এইটো কৈছে যে আজি অসমৰ সমাজ জীৱন আৰু সাহিত্য জীৱন এই দুয়োটা দিশত ছাৰে এনেকুৱা এটা ক্ষেত্ৰ নাই য'ত ছাৰে বৰঙণি আগবঢ়োৱা নাই আৰু ছাৰে এই গোটেই কামটো এক বিশাল কৰ্মযজ্ঞ যিদৰে শংকৰদেৱে কৰিছিল বিশাল কৰ্মযজ্ঞ এই ছাৰে এই কামটো কৰিছে সাধাৰণ মানুহৰ মাজত থাকি তেওঁ কেতিয়াও নিশ্চয় আৰু হয় সেইখিনি কথা আজিও মই ছাৰৰ ঘৰলৈ গৈছোঁ আৰু মই দেখিছোঁ আজি মই চৰকাৰক এইটো সকিয়নি দিব খোজোঁ তেওঁলোকে আমাৰ মৃতদেহৰ ওপৰেদি ছাৰক লৈ যাওক ছাৰৰ ঘৰত আজি মানৱ দেৱাল গঢ় হৈ উঠিছে গোটেই ৰাতি ৰখি থাকিব তেওঁলোকে যদি ছাৰক লৈ যাব খোজে আমাৰ মৃতদেহৰ ওপৰেদি লৈ যাব লাগিব আজি মই চৰকাৰক এইটো প্ৰত্যাহ্বান জনাইছোঁ তেওঁলোকে নিয়ক কাৰণ তেওঁ আজি মোক খং উঠিছে আৰু এই খংটো মোৰ ৰিপ্ৰেজেণ্টেটিভ মই বহুতৰ খং প্ৰতিনিধিত্ব কৰিহে ইয়ালৈ আহিছোঁ কাৰণ আজি হিৰেণ গোহাঁই এটা অনুষ্ঠান তেওঁ কোনো দিনে আমি দেখা নাই যে তেওঁ আমি বহুত সমাজ জীৱনত বহুত ব্যক্তিত্ব দেখিলোঁ তেওঁলোকৰ স্বৰূপ আমি দেখিলোঁ কিন্তু হিৰেণ গোহাঁই ছাৰ তেওঁ ভুল হ'ব পাৰে কিন্তু সততাৰ পথৰ পৰা তেওঁ কেতিয়াও আঁতৰি অহা নাই সাধাৰণ মানুহৰ দুখৰ পৰা তেওঁ কেতিয়াও আঁতৰি অহা নাই তেওঁ আলফাৰ কঠোৰ সমালোচক আছিল মানে যিটো বিচ্ছিন্নতাবাদী মুভমেণ্ট এই মুভমেণ্টৰ কঠোৰ সমালোচক আজি যদি ছাৰক কিবা এটা কৰে এই বিচ্ছিন্নতাবাদী মুভমেণ্টটোকে আমি উদগনি দিয়া হ'ব কিন্তু ছাৰে তেওঁলোকক নিজৰ সন্তানৰ দৰে আঁকোৱালি লৈছে সময়ত এই সমস্যাটো ছাৰে আওকাণ কৰা নাই ছাৰ গভীৰলৈ সোমাই গৈছে যে ছাৰ আমাৰ প্ৰাণত জীয়াই আছে গতিকে মই কৈছো যে চৰকাৰে যদি এনেকুৱা হঠকাৰী সিদ্ধান্ত লয় ইয়াৰ ফল কি হ'ব এইটো চৰকাৰে নিজে মই নিজেও নাজানো চৰকাৰেও এইটো অনুভৱ কৰিব পৰা নাই গতিকে এইটো এটা প্ৰত্যাহ্বান মই জনাইছো যে আমাৰ মৃতদেহৰ ওপৰেদি তেওঁ লৈ যাওক আজি কিন্তু ছাৰৰ ঘৰত মানৱ দেৱাল আছে আৰু গ্ৰেপ্তাৰ কৰিব নোৱাৰে সেই বিশ্বাসটো আপুনি দিব বিচাৰিছে এই মুহূৰ্তত ঠিক আছে এই গুৰুত্বপূৰ্ণ প্ৰসংগ বা যি ধৰণৰ আজি এক ৰাজনৈতিক অৱস্থাৰ সৃষ্টি হৈছে বাতাৱৰণৰ সৃষ্টি হৈছে সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ আমি ইয়াৰ ফলাফল এটা ওলাব লাগিব সেই সম্পৰ্কে আলোচনা কৰিম আৰু লগতে দৰ্শকক ক'ব বিচাৰিছোঁ যিসকলে ভাবি আছে আচলতে গোহাঁই ছাৰে কৈছিল কি আমি দেখুৱাম এটা সময় বাণিজ্যিক বিৰতি লৈ গৈছোঁ হ'ব দিয়া আছোঁ সবিশেষৰ পৰৱৰ্তী অংশলৈ আৰু দেখা গ'ল আচলতে ডক্টৰ গোহাঁই ছাৰে উল্লেখ কৰিলে আচলতে কি ধৰণৰ স্বাধীনতাৰ প্ৰসংগ তেখেতে উত্থাপন কৰিছিল আৰু বিশ্লেষণ কৰিছে আজি প্ৰাগ নিউজৰ সন্মুখত সেই উত্তৰ দিছে ছাৰে আমি পুনৰ ষ্টুডিঅ'ৰ মাজলৈ আহিব বিচাৰিছোঁ বৈকুণ্ঠনাথ গোস্বামী ডাঙৰীয়া আৰু চলকেজাম সামগ্ৰিকভাৱে পৰিস্থিতিটো আপুনি বিশ্লেষণ কৰিব আজিৰ তাৰিখত ৰাজনৈতিক পৰিস্থিতিও আছে ৰাজনীতি জড়িত হৈ আছে কিন্তু জয়নাথ শৰ্মা ডাঙৰীয়া আৰু চলকে প্ৰথমতে আহিব বিচাৰিছোঁ সেই বৈঠকখনতো আপুনি আছিল আৰু ৰাজনীতিৰ যিহেতু আপুনি দীৰ্ঘদিনৰ পৰা জড়িত হৈ আছে আজি যিটো ঘটনা বা যি অৱস্থা এটা ৰাজনৈতিক আক্ৰোহ বা ৰাজনৈতিক ষড়যন্ত্ৰ বুলি অভিহিত কৰা হৈছে সেই কথাটো মানি লয় নে নলয় আপুনি নাই এইটোতো ৰাজনৈতিক ষড়যন্ত্ৰ ৰাজনৈতিক দলবিলাকে কৰে প্ৰতিবাদী কণ্ঠ বা প্ৰতিবাদ যিসকলে কৰি আছে সেইসকলক ভয় দেখুৱাবৰ কাৰণে এই কথাটো কৰিছে সেই মিটিংখনত আছে মই নিজে উপস্থিত আছোঁ এখেতসকলো আছে আৰু তাত যিমান মানুহ আছে গোহাঁই ছাৰে বক্তৃতা দিয়াৰ পিছত আমি সকলোৱে হাততালি মাৰিছোঁ আমি কোনো প্ৰতিবাদ কৰা নাই গতিকে গোহাঁই ছাৰক যিটো ধাৰাত এৰেষ্ট কৰিছে তেওঁৰ সমৰ্থবিলাক হিচাপে আমিও এৰেষ্ট হৈ যাব পাৰোঁ লাগে কিন্তু আমাৰ যিটো সেইটো উদ্দেশ্য নহয় উদ্দেশ্য তেওঁলোকৰ এটা ৰাজনৈতিক উদ্দেশ্য যে যুদ্ধক্ষেত্ৰত যদি সেনাপতিক আপুনি দুৰ্বল কৰি দিব পাৰে হাতাই দিব পাৰে মানে মনোবল ভাঙি দিব পাৰে সৈন্যসকলৰ এনেই মনোবল ভাঙি যাব সেইটো কথাটোৱে মানে কথাটো কৈছে কিন্তু মই আপোনাক কথাটো কওঁ কিন্তু মনোবল হ'লেও মনোবল ভাঙিব নোৱাৰে মনোবল তেতিয়া জাগৰিতহে হ'ব মানে যিটো কথাটো কৰিছে তেওঁলোকে যি ধৰণে হিৰেণ গোহাঁইৰ দৰে এজন গোটেই আজি
নবপ্ৰজন্মই হওক বা আমি পুৰণি মানুহবিলাকেই হওক, যোনে নহওক, আমি হীৰেণ গোহাঁইক শ্ৰদ্ধা নকৰা মানুহ বোধকৰো অসমত এজনা আছে, হিমন্ত বিশ্ব শৰ্মা। তেওঁৰ বাহিৰেতো কোনো নাই, সকলোৱে আমি শ্ৰদ্ধা কৰোঁ। তেওঁৰ লগত আমি কেতিয়াবা আমাৰ ডিফাৰ হ'ব পাৰে। প্ৰথম কথাটো হৈছে কি, মোৰ এটা শ্লোগান মনত পৰিছে, বিজেপিয়ে নিৰ্বাচনৰ আগতে কৈছিলে যে এইখন শৰাইঘাটৰ দ্বিতীয় যুদ্ধ। এতিয়া শৰাইঘাটৰ দ্বিতীয় যুদ্ধ হৈছে মানে শেষ যুদ্ধ। এতিয়া মই মানে ভাবি আছো কথাটো, শৰাইঘাটৰ প্ৰথম যিখন যুদ্ধৰ কথা কৈছে সেইখনে মোগলে আক্ৰমণ কৰা, মোৰ মতে, মোৰ ধাৰণাত নহয়, মানে সন্মিলিত হিন্দুস্তানী বাহিনীয়ে অসম আক্ৰমণ কৰিছিল। কিয়? কিয়? তাৰ সেনাপতি আছিল ৰাম সিংহ, হিন্দু, হিন্দু। এতিয়া আমাক আকৌ পুনৰ এই শৰাইঘাটৰ দ্বিতীয় যুদ্ধত মানে সন্মিলিত হিন্দুস্তানী বাহিনীয়ে হিমন্ত বিশ্ব শৰ্মা, মোদী আৰু সোণোৱালৰ নেতৃত্বত, ৰাজনাথ সিঙৰ নেতৃত্বত এই আক্ৰমণ কৰিছে আৰু বিলখন ইতিমধ্যে লোকসভাত পাছ হৈছে। আৰু মোৰ এটা ধাৰণা, আৰু বহুতে আজি পেপাৰ টিভিটো আহিছে, এটা ভুল কথা যেন আহি আছে, বিলখন তেওঁলোকে ৰাজ্যসভাত দিছে, ছাপ্লিমেণ্টাৰী এজেণ্ডাত দিছিলে, এই একদিন যে বঢ়াই দিছিলে, মেইন এজেণ্ডাত নাছিলে, কিন্তু ছাপ্লিমেণ্টাৰী এজেণ্ডালৈ দহ ঘণ্টা বঢ়াই দিছিলে, দহ ঘণ্টা পাৰ হৈ গ'ল। এতিয়া ৰাজ্যসভা আৰু লোকসভাৰ আকৌ সদন বহিব 31 জানুৱাৰীৰ পৰা 13 জানুৱাৰীৰ ভিতৰত, আৰু 31 জানুৱাৰীৰ পৰা 13 জানুৱাৰীৰ ভিতৰত তেওঁলোকে ৰাজ্যসভাত এই ডিচিশ্যনখন মানে প্ৰেছ কৰিব, প্ৰেছ মানে হেৰি কৰিব, আলোচনা কৰিবৰ কাৰণে, কনচিডাৰেশ্যনৰ কাৰণে দিব। এতিয়া কনচিডাৰেশ্যন দিয়াৰ পিছত কি হ'ব, ৰাজ্যসভাত 17 জন বিজেপিতকৈ বিৰোধী পাৰ্টীৰ মানুহ 17 জন বেছি আছে। ইয়াতে যদি কাৰোবাৰ কোনোবা এটা দলক তেওঁলোকে কিবা কৰি মেনেজ কৰি ৱাক আউট কৰাই দিয়ে, 17 জন মানুহক ৱাক আউট কৰাই দিয়ে, তেতিয়াই মানে বিলখন ৰাজ্যসভাতে পাছ হ'ব। কংগ্ৰেছ মেনেজ নহয়, কংগ্ৰেছৰ ষ্টেণ্ড আপোনালোকে দেখিছে, চাব, টিভিত চাব। আৰু এই ভুৱনেশ্বৰ কলিতা ৰিপুন বৰাই ৱাক আউট লোকসভাত কৰিছে, কাৰণ তাতে এইটো হেৰি কৰিব নোৱাৰে। আকৌ গৈ আছো, হুইপ দিছে কালি ভুৱনেশ্বৰ কলিতা, চিফ হুইপ ৰাজ্যসভাৰ কংগ্ৰেছৰ তৰফৰ পৰা, তেওঁ হুইপ দিছে, হুইপ দি কৈছে যে প্ৰত্যেক কেণ্ডিডেট তাত উপস্থিত থাকিব লাগিব, প্ৰত্যেক সদস্য, আৰু এইখন বিলৰ এগেনষ্টে তেওঁলোকে ভোট দিব লাগিব, অন্য বিৰোধীক একত্ৰিত কৰাৰ প্ৰচেষ্টা চলাই আছে আমাৰ। এতিয়া দ্বিতীয় কথাটোলৈ মই আহিব খুজিছোঁ, যে যদি কিবা কাৰণত ৰাজ্যসভাত ধৰি লৈছোঁ এইখন বিল হাৰিল, তেতিয়াহ'লে অল্টাৰনেটিভ কি ব্যৱস্থা কৰিব বিজেপিয়ে? জইন মানে কনষ্টিটিউচনত আছে, তেওঁলোকে জইন পাৰ্লিয়ামেণ্ট হ'ব, আৰু জইন পাৰ্লিয়ামেণ্টত তেওঁলোকৰ এনেই পাই 35টামান মানুহ এনেই পাই যাব, কিন্তু সেইটো সময়ৰ ভিতৰত সময়ৰ ভিতৰতে কৰিব পাৰে। জইন পাৰ্লিয়ামেণ্ট কৰোঁতে কেই মানে দুইখন পাৰ্লিয়ামেণ্ট চলি নিৰ্বাচনৰ আগত আপোনাৰ মতে গৃহীত হ'ব? নাই নাই, তেওঁলোকে এতিয়া এই পৰিৱেশ হীৰেণ গোহাঁইক এৰেষ্ট কৰি তেওঁলোকে যিটো ভয় খাইছে, গতিকে এই ভয়টোত এটা কম্পেলড ছিটুৱেশ্যনত, এটা বাধ্যতামূলক পৰিৱেশত পৰি হয়তো এই বিলখন তেওঁলোকে কিছুদিনৰ কাৰণে ৰেহাই হেৰি কৰি ৰাখিব পাৰে, কাৰণ বেংগলী মানুহখিনিৰ ৰাজনৈতিকভাৱে তেওঁলোকে এটা হেৰি বিচাৰিব পাৰে, সমৰ্থন বিচাৰিব পাৰে, যে আমি চেষ্টা চলাই আছোঁ কিন্তু মানে পৰা নাই। বাৰু অন্য এটা আৰু এটা মই কথাটো ক'ব খুজিছোঁ, আৰম্ভণিৰ পৰা বিজেপি চৰকাৰ অহাৰ পিছৰে পৰা অসম চুক্তিৰ বিৰুদ্ধে তেওঁলোকে গৈ আছে। প্ৰথম হাত দিছে 7 নম্বৰ দফাত, 7 নম্বৰ দফাত আছে অৰ্থনৈতিক উন্নয়নৰ কাৰণে বিশেষ ব্যৱস্থা ল'ব। আহিয়ে কি কৰিছে, অৰ্থনৈতিক সেই ব্যৱস্থাৰ আণ্ডাৰত আমি ভিপি সিঙৰ দিনত বুজাই বঢ়াই চৰকাৰক আমি কি কৰিছিলোঁ, যে স্পেচিয়েল কেটেগৰি ষ্টেট হিচাপে, বিশেষ মৰ্যাদাৰ কেটেগৰি হিচাপে আমি আনাইছিলোঁ। এতিয়া সেইটো কি কৰিলে, উদ্ৰ কৰালে, সেইটো গ্ৰহণ কৰিলে। এতিয়া অন্য এটা কথা আহক, এই যদি এইটো গোচৰত হীৰেণ গোহাঁই ডাঙৰীয়াৰ ছাৰৰ বিৰুদ্ধে যিটো গোচৰ দিছে, তাতকৈ বেছি দুখত দুখী সৰ্বানন্দ সোণোৱাল, তেওঁ যেতিয়া এ জি পি জেনেৰেল ছেক্ৰেটাৰী হৈ থাকে, সেই সময়ত এখন এ জি পিয়ে ইস্তাহাৰ উলিয়াইছিলে, তাত স্বায়ত্ত শাসনৰ কথাই ইস্তাহাৰত দিয়া আছিল, মই এইবিলাক ক'ব নাপায়,
সেই ইস্তাহারখনৰ কমিটিৰ মই মেম্বাৰ আছিলোঁ সেই শ্লোগানটো মই বিৰোধিতা কৰিছিলোঁ যে এই স্বায়ত্ব শাসনৰ কথাটো ক'লে আকৌ পুনৰ আমাক হেৰিৰ লগত মানে উগ্ৰপন্থীৰ লগত হয়তো আমাক হেৰি দিব আমি এটা ৰাজনৈতিক হেৰি দল আৰু ইণ্ডিয়ান কনষ্টিটিউচন আমি মানো বুলি কৈ আছোঁ এতিয়া হিৰেণ গোহাঁই আধা ঘণ্টা বহি থাকিলোঁ তুমি ভাবিছা নে মোৰ বিশ্লেষণ কৰাৰ যোগ্যতা নাই বা মই নহয় মই এইকাৰণে আপোনাৰ ওচৰত আহিব বিচাৰিছিলোঁ মই আটাইৰে শুনি তাৰপিছত সামগ্ৰিক বিশ্লেষণটো আপোনাৰ পৰা ল'ব বিচাৰি আছোঁ সেইকাৰণে আপোনাৰ ওচৰত মই সেইকাৰণে কৈছোঁ যে আপোনাৰ ওচৰত মই আহিম সময় আছে সামগ্ৰিক বিশ্লেষণটো আপুনি আগবঢ়াব বিভিন্ন ক্ষেত্ৰৰ প্ৰতিনিধি আছে আপুনি সাংবাদিক হিচাপে সেইবাবে সামগ্ৰিক বিশ্লেষণটো আপোনাৰ পৰা বিচাৰিছোঁ মই দলৰ পৰা আহিছোঁ দলৰ কথাখিনি ক'ম নহয় নাই একেবাৰে আমি কথাখিনি শুনি লৈছোঁ তাৰপিছত ডাঙৰ কথাটো হৈছে কি কনষ্টিটিউচনৰ এগেইনষ্টে এই যে ভইচটো দিছে এইটো মানে অলপ এণ্টি কনষ্টিটিউচন তেনেহলে সেইটো যদি কৰিবলৈ যায় প্ৰথমতে যোনে বিল ইন্ট্ৰডিউচ কৰিছে তেওঁলোকে কনষ্টিটিউচন ভায়োলেট কৰি গৈছে কনষ্টিটিউচনৰ যিটো মেইন প্ৰিএম্বল ঠিক আছে আহিম আপোনাৰ ওচৰলৈ এইবাৰ মই গোস্বামী নাগৰী আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ আচলতে গোহাঁই ছাৰৰ পৰা আৰম্ভ কৰি আইনীগত দিশটোৰ পৰা আৰম্ভ কৰি কংগ্ৰেছৰ বিশ্লেষণলৈকে আমি চালোঁ বাকীখিনি কথা মই নিজে ৰাজপথত এই প্ৰতিবাদী আন্দোলনত মই যোগদান কৰিছোঁ আৰু ডক্টৰ শৰ্মাই যিটো ক'লে এইটো কনষ্টিটিউচনৰ যিটো দেখ দেখ কথা আমিতো কনষ্টিটিউচনৰ এক্সপাৰ্ট নহয় কিন্তু চিধা বুজি পাওঁ এইটো যে এটা ধৰ্মৰ ভিত্তিত নাগৰিকতা প্ৰদান কৰাৰ কোনো ব্যৱস্থা কনষ্টিটিউচনত নাই কিন্তু এইটো এই বিষয়ে নগৈ এইটো এই হেৰিহঁতক যিসকল এক্সপাৰ্টসকলৰ কাৰণে এৰিলোঁ এতিয়া চাওক যেতিয়া এটা কিবা চৰকাৰৰ অপচন্দৰ বস্তু হয় মানে কিবা এটা হয় আজিৰ তাৰিখত কি হৈছে ছাত্ৰসকলে আপোনাৰ শ্ৰেণীকোঠা এৰি ওলাই আহিছে ৰাজপথত হাজাৰ হাজাৰ মানুহ তেওঁলোকে নেতাৰ কাৰণে অপেক্ষা কৰা নাই যে কোনোবা নেতাই আহি কিবা ক'ব নিজেই অনুভৱ কৰি নিজৰ পৰাই তেওঁলোকে ৰাজপথলৈ ওলাই আহিছে শ্লোগান দিছে কিবা কৰিছে স্বতঃস্ফূৰ্তভাৱে সিদ্ধান্ত লৈ পেলাই কিবা কিবি কৰিছে যে এই ব্যৱস্থাটো স্বাভাৱিকতে শাসক দলে নিবিচাৰে তাতে কওঁ যে আৰ এছ এছ বিজেপিৰ যি হিন্দুত্ববাদী ৰাষ্ট্ৰৰ যিটো ধাৰণা সেই ধাৰণাৰ লগত সংগতি থকা হ'ল এই বিধেয়কখন সেইবাবে তেওঁলোকে আৰু নিবিচাৰে আন এটা সাধাৰণ বিধেয়ক এইখন নহয় ইখনৰ লগত তেওঁলোকৰ আদৰ্শ নীতিৰ প্ৰশ্নৰ কথা জড়িত আছে তেওঁলোকে বাঙালী হিন্দুসকলৰ মানে বিষয়ে নিৰ্বাচনৰ ইয়াৰ আগৰ নিৰ্বাচনবোৰত দিয়া পৰিস্থিতিৰ কথাবোৰ জড়িত হৈ আছে সেইবাবে তেওঁলোকে নিবিচাৰে যে অসমত তাৰ বিৰুদ্ধে এনেকুৱা আন্দোলন হওক তেওঁলোকে হয়তো ভাবিব পৰা নাছিল সৰ্বস্তৰৰ মানুহ আজি ওলাই আহিছে এতিয়া তাৰ মোকাবিলা কৰাৰ বাবে তেওঁলোকৰ সন্মুখতো দুটা ৰাস্তা এটা হৈছে ৰাজনৈতিকভাৱে মোকাবিলা অন্যটো হৈছে প্ৰশাসনিকভাৱে মোকাবিলা যে ৰাজনৈতিকভাৱে কৰিব লাগিলে তেওঁ মানুহক তেওঁলোকে মানুহক পতিয়ন নিয়াব লাগিব সৰ্বানন্দ সোণোৱালে প্ৰায়ে কৈ থকাৰ দৰে ব্ৰহ্মপুত্ৰ বৰাক আৰু জাতি মাটি ভেটি এইবিলাক কথাটো কৈ থাকে আৰু এইবোৰ কৈ কৈয়ে ইয়াৰ আগলৈ যে আমি ষ্টুডেণ্ট থকালে অন্ততঃ আমি একেলগে হোষ্টেলত আপোনাৰ ব্ৰহ্মপুত্ৰ বৰাকৰ মানুহ আছিলোঁ মানে ষ্টুডেণ্ট এতিয়া ব্ৰহ্মপুত্ৰ বৰাকৰ কথা মানে বেছিকৈ কৈ কৈ উন্নতি কৰিম বুলি কওঁতে কওঁতে মানুহৰ মনত যে এটা ধাৰণাটো সেইটো ফাট এটা মেলিলেই ইতিমধ্যে আৰু তাৰে লগতে এই বঙালী অসমীয়াৰ কথাটো আহি যাব সেইটো ৰাস্তা এটা যে তেওঁলোকে বুজাব লাগিব মানুহক এই আন্দোলনকাৰীসকলক যে চৰকাৰে যি কৰিছে সেইটো অসম ধ্বংসৰ কাৰণে নহয় এখন অসম নিৰ্মাণ কৰাৰ কাৰণে কৰিছে এই মানে গোটেই জীৱৰ পদক্ষেপ লৈছে সেইবোৰ অসমীয়াৰ স্বাৰ্থত মানে যেন তেওঁ বিজেপিতকৈ যেন কোনো ভাল অসমীয়াৰ ৰক্ষক হ'বই নোৱাৰে আচ্ছা যে সেই ৰাজনৈতিকভাৱে তেওঁলোকে মোকাবিলা কৰিব লাগিব তাৰপিছত দ্বিতীয় পথ আছে তেওঁলোকৰ প্ৰশাসনিকভাৱে মোকাবিলা কৰিব লাগিব তাৰ বাবে 144 কালি ময়ো মুখামুখি হৈছিলোঁ মই এজন বয়সস্থ মানুহ সেইখিনিও ৰেচপেক্ট নাখাৰি নাৰাখি মোক ঠেলা মাৰি দিলে পুলিচে ঠেলা মাৰি দিছে আপোনাক আছিল তোমালোকৰ কেমেৰাৰ মানুহবোৰো আছিল তাতে যে কথাটো হৈছে কি যে মই কোনো ভি আই পি টি আই পি নহয় সাংঘাতিক নেতা ফেটাও একো নহয়
কিন্তু মই যেহেতু ফিল করু বাকি বরে সেই একে কথাকে ফিল করি রাস্তাত আছে আর মই ঘর থমাই থাকিম সেইটো নৈতিকভাবে মোর কারণে এটা অপরাধর কাম হল বলে ভাবিহে মই ওলাই আহিছো যদি আপনি অন্য সকলকে আহ্বান জানাই ওলাই আহিব লাগিব রাজপথ হয় আহিব লাগিব তার বাইরে কোনো বিকল্প নাই আহিব লাগিব খুব বেশি বুঝাপড়া এই স্থিত করতে মই আমার আমার এই মই হেংরাবাড়ি হাউসিং কলোনিত থাকো তারে মহিলা বিলাক বলে কালিনে পরহি তেলকে দল বান্ধি ওলাই আহিব সমদল করিব গরে সদস্যতা হবে সকলে পরিকল্পনা করি আছে এটা ভয়ের অনসার হইছে লোকে লোকে ভয়ের অনসার মই গাই হুদিলে যেটা কি করব পুলিশে তো 144 দিয়া বলি বারে বারে কই দিছে এই যে কিছু আন্দোলনকারীক নিরস্ত করার কারণে এই যে দমনমূলক ব্যবস্থা দমন নীতিটো তেওঁলোকে প্ৰয়োগ কৰিব আৰু আন্দোলনটো কিছু হলেও নিষ্প্ৰভ কৰাৰ বাবে চৰকাৰী চেষ্টা চলাব কৰাৰ বাবে চৰকাৰী চেষ্টা মই এটা বিৰতি ল'ব লাগিব ধন্যবাদ মই এটা বিৰতি ল'ব লাগিব পিছত মই পৰৱৰ্তী সময়ত ইয়া ৰাজনৈতিক গটে কথাটো পিছত এটা বিৰতিৰ সময় আছে মই পুনৰ আহিম আপোনাৰ ওচৰলৈ এটা বিৰতিৰ সময় আছে উভতি আছো অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ আমি কথা পাতি আছো ডক্টৰ গোহাই ছাৰৰ সম্পৰ্কে যিধৰণৰ ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে সেই সম্পৰ্কে আচলতে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিব পৰা এনে কি মন্তব্য কৰিছিল আৰু এই গোচৰটো যিধৰণৰ ধাৰা প্ৰয়োগ কৰা হৈছে এই ধাৰাসমূহ আচলতে প্ৰযোজ্য নহয় বুলি আইনী বিশেষজ্ঞ ষ্টুডিঅ'ৰ মজিয়াত উল্লেখ কৰিছে লগতে আচলতে ইয়াৰ আঁৰত কি ধৰণৰ ৰাজনৈতিক ষড়যন্ত্ৰ জড়িত হৈ আছে সেই কথাও বিশ্লেষণ আগবঢ়াইছে আমাৰ বিশ্লেষকসকলে কিন্তু সেই একেটাই প্ৰশ্ন আপোনালোকৰ মনতো আছে আচলতে গোহাই ছাৰে কিছুসময় পূৰ্বে আমাৰ আগত ক'লে আচলতে মই কি ক'ব বিচাৰিছিলোঁ কিন্তু সঁচাকৈ সভাখনত কি কৈছিলে সি আমি ভিডিঅ'টো দেখুৱাব বিচাৰিছোঁ এটা ডাঙৰ ভিডিঅ' কিন্তু আমি কাটি কিছু অংশ যিটো মূল প্ৰসংগ যেতিয়া উত্থাপিত হৈছিলে স্বাধীনতাৰ প্ৰসংগটো কি ধৰণে ব্যক্ত কৰিছিল সেই কথাটো আপোনালোকক দেখুৱাব বিচাৰিছোঁ তাৰপিছত হয়তো এয়া আইনী দৃষ্টিভংগীৰে আইনে চাব কিন্তু আপোনালোকৰো বিচাৰ্য নিশ্চয়কৈ হ'ব কি ধৰণৰ প্ৰসংগ উত্থাপন কৰিব বিচাৰে আমি ডিচিশ্যন লোৱা ষ্টেজৰ পৰা সেই মিটিংখন ধিক্কাৰ দিৱসৰ জড়িত মই ব্যক্তিগতভাৱে তাৰপিছত সিদিনাখন মিটিংখনৰো সন্মুখৰ আদিতে মোৰ ওচৰতে বহি আছিল আমাৰ ডক্টৰ জয়নাথ শৰ্মা কথাটো চাওক কণ্টেক্সটো উইডাউট কণ্টেক্সট আপোনাৰ মানে হেৰি নহয়তো কণ্টেক্সটো আছিল এনেধৰণৰ যে কোনোবা কোনোবাই ক'লে যে আমি বেলেগ হ'ব লাগে স্বাধীন অসম বিচাৰিব লাগে ইত্যাদি হ'বলৈ সেই ৰেফাৰেঞ্চতে যে ক'লে বোলে হয় কেতিয়াবা হয়তো বিচাৰিবলগীয়া হ'ব পাৰে কিন্তু গণতান্ত্ৰিক ব্যৱস্থাত সকলো ৰাস্তা যেতিয়া বন্ধ হৈ যাব আৰু চৰকাৰে ৰাইজৰ দাবীৰ প্ৰতি বা ৰাইজৰ অনুভূতিৰ প্ৰতি কোনো ধৰণৰ মানে সঁহাৰি নজনাব তেতিয়া হয়তো তেনে এটা সময় আহিব পাৰে সেই কথাটো কৈছিলে সেই কথাটোৱে আছে আচলতে সেইটো আমি দেখাব বিচাৰিছো নাই নাই থাকিয়ে কৈছিলে কি কি কৈছিলে আদৰ্শ প্ৰপগেট স্বাধীন অসমৰ আদৰ্শ প্ৰপগেট কৰিবলৈ যোৱা নাছিল সেই কথাটোৱে কৈছো আমি দেখুৱাম এইবাৰ ৰাইজক দেখুৱাব বিচাৰিছো কৈছিলে কি মিটিংখনত সেই সম্পৰ্কে যথেষ্ট আমাৰ চৰ্চা হৈছে আচলতে কি কৈছিল আমি চাই লওঁ আহক আমি যদি আজি কিবা দাবী কৰিছো যিটো সংবিধানৰ প্ৰতিশ্ৰুতি যে এটা সংঘীয় ৰাষ্ট্ৰ য'ত সকলো ৰাজ্যৰ সমান মৰ্যাদা সমান অধিকাৰ সেই সংঘীয় ৰাষ্ট্ৰ আদৰ্শ আমি আকৌ দান ধৰিব বিচাৰিম যদি স্বাধীনতাৰ কথা আহে যদি আমাৰ কোনো কথাই নুশুনে চৰকাৰে ৰাষ্ট্ৰই অন্যান্য দল সংগঠনে ভাৰতৰ তেতিয়াহ'লে বেলেগ কথা তেতিয়া আমি স্বাধীনতাৰ দাবী নিশ্চয় তুলিবলৈ পাৰিছোঁ কিন্তু সম্প্ৰতি আমি ভাৰতীয় ৰাষ্ট্ৰৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ সংঘীয় চৰিত্ৰ ৰক্ষাৰ কাৰণেও যুঁজিছোঁ আমাৰ অসমৰ কাৰণে যুদ্ধখন ভাৰতৰ কাৰণে যুদ্ধত পৰিণত হৈছে আৰু স্বাভাৱিকতে ইয়াৰ বিৰোধিতা কৰা সকলো অপশক্তিকে আমি ধিক্কাৰ দিছোঁ আমি ধিক্কাৰ দিছোঁ এই মন্তব্যটোৰ কাৰণে আচলতে চৰকাৰে বা চৰকাৰৰ হৈ অসম আৰক্ষীয়ে মহানগৰ আৰক্ষীয়ে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিছে যিটো মন্তব্য আপোনালোকে শুনিলে
কিন্তু তাত স্পষ্টকৈ কিছু কথা কৈছে সেই কি কথা কৈছে বিশ্লেষণ ইতিমধ্যে আগবঢ়াইছে কিন্তু আমিও সেই বাক্য শুনিছো আপোনালোকে শুনিছে পৰৱৰ্তী সময়ত আমি পুনৰ শুনাম আপোনালোকক আসলতে কি কব বিচৰা হৈছিল সম্প্ৰতি বুলি কৈ তাৰছত উল্লেখ কৰিছে যে ভাৰতীয় ব্যৱস্থাৰ ভিতৰত থাকিয়ে এই ব্যৱস্থাটোক লৈ আমি আগবঢ়াই লৈ যোৱাৰ সংগ্ৰামখন কৰিব বিচাৰিছো ঠিক আছে এই এই উক্তিটো আছিলে মানৱ চৰণ নগৰীয়া আপুনি প্ৰথমতে উল্লেখ কৰিলে আৰু সেই সম্পৰ্কে কৈছিল আসলতে কি কৈছিল এইখিনি কথাই কৈছিলে আইনে এতিয়া এইখিনি কথাৰ ওপৰত কি কয় স্বাধীনতা ৱাৰ্ডটো যদি আপুনি চাই ফ্ৰীডম ফ্ৰীডম আৰু স্বাধীন ৰাষ্ট্ৰ দুটা ডিফাৰেণ্ট কথা তেওঁ স্বাধীনতা ব্যক্তি স্বাধীনতা অসমীয়া জাতিৰ স্বাধীনতা অসমীয়াৰ জাতিৰ জীয়াই ৰখাৰ যেতিয়া সাংবিধানিক ৰক্ষা কৰ সেই স্বাধীনতাৰ কথা ক'ব পাৰে আৰু তেওঁ এটা কথা কৈছে যদি ভাৰতবৰ্ষৰ বিভিন্ন ৰাষ্ট্ৰই বিচাৰে এই কথাটো তাৰমানে এইটোৱেই বুজাইছে যে আমেৰিকাত আজি 50খন ৰাষ্ট্ৰ এখন ৰাষ্ট্ৰ তাত চবৰে নিজা কনষ্টিটিউচন চবৰে স্বাধীনতা আছে কিন্তু সামৰিক ইকনমিক ফাইনেন্সিয়েলি কেইটামান বিষয়ত ঐক্যমতত তেওঁলোকে আজি যে ইউৰোপত যে ইউৰোপিয়ান ইউনিয়ন আজি এই কনচেপ্টবোৰ আহিছে আজি এনেকুৱা হ'ব পাৰে যে সৌধ অসম আমাৰ জাতীয় পৰ্যায়ৰ যুৱ ছাত্ৰ পৰিষদে বা সৌধ অসম ছাত্ৰ সন্থাই কৈছে যে অসমীয়াসকলক আত্মনিয়ন্ত্ৰণেৰে ছেল্ফ ডিটাৰমিনেশ্যন এইটোওতো আপেক্ষিকভাৱে স্বাধীনতা যদি আমাক নিজৰ কথা নিজকে চিন্তা কৰিবলৈ কয় এইটোওতো স্বাধীনতা হয় কাশ্মীৰ গতিকে হিৰেণ গোহাই ছাৰে এইটোৱে কৈছে যে যদি তেনেকুৱা ধৰণৰ কথা ভাবে বেলেগ বেলেগ ৰাজ্য যদি ভাবে আমাক ছেল্ফ ডিটাৰমিনেশ্যন বা আমাক স্বাধীনতা লাগে এইটো কোৱা নাই যে আমাৰ এখন স্বাধীন ৰাষ্ট্ৰ লাগে স্বাধীন ৰাষ্ট্ৰ লাগে আমি আন্দোলন কৰিব লাগে ভাৰতবৰ্ষ ওফৰাই দিব লাগে বুলিহে তাত ছেডিশ্যন আহিব কনস্পিৰেচি আহিব আৰু সেইটোহে আৰু কৈছে যে আমাৰ আৰ্টিকল 19 মই আগতে কৈছোঁ যে মানুহৰ ফ্ৰীডম অফ স্পীচ ফ্ৰীডম অফ স্পীচৰ সেইখিনি গঠনমূলক সমালোচনা বা এনেকুৱা হ'ব পাৰে এটা আলোচনা কোনত কোনত কোনো বাধা থাকিব নোৱাৰে কাৰণ তেওঁৰ এইটো মৌলিক অধিকাৰ কথা কোৱাৰ অধিকাৰটো মৌলিক অধিকাৰ আৰু হিৰেণ গোহাই ছাৰৰ নিচিনা চিৰনমস্য ব্যক্তি তেওঁৰ ঊৰ্ধত আমি কথা ভাবিবই নোৱাৰোঁ তেনেকুৱা এজন ব্যক্তি আগতে আমি কৈছোঁ যে যিজন মানুহে এটা সময়ত অসম আন্দোলন বিৰোধিতা কৰিছিল যদি মই জানো কলাখাৰ উলিওৱা ব্যক্তি আলফাক তেওঁ তীব্ৰ বিৰোধিতা কৰিছিল সেই ব্যক্তিয়ে আজি যদি ভাৰতৰ ছেচনিষ্ট মুভমেণ্টক ছাপোৰ্ট কৰা বুলি কয় বা স্বাধীনতা ভাৰতৰ পৰা বেলেগ ৰাষ্ট্ৰ হ'ব পৰা বুলি কয় তেতিয়া এই স্বাধীনতা আৰু মানে ভাৰত এখন অসম এখন বেলেগ ৰাষ্ট্ৰ কৰাৰ শব্দবোৰৰ ডিক্সনাৰী মিনিংবোৰ উলিয়াবলৈ আৰু যিসকলে এই ধাৰাবোৰ লগাই আজি ছাৰক বিৰুদ্ধে কেছ দিছে সেইসকলক মই জানো মানে ক'ব বিচাৰিছোঁ প্ৰত্যাহ্বান জনাইছোঁ তেওঁলোকৰ ভাৰতীয় সংবিধান আৰু ভাৰতীয় এই পেনেল ধাৰাবোৰ সম্পৰ্কে সিমান জ্ঞান নাই নেকি আৰু মই এটা কথা ক'ব বিচাৰিছোঁ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ কথাটো ক'ব বিচাৰিছোঁ মাননীয় মুখ্যমন্ত্ৰীক তেওঁ আজি অসমৰ কাৰণে আমি কৈছিলোঁ যে জাতীয় নেতা আৰু জাতীয় নেতা বুলি বহুতেই তেওঁক হাতত তুলি লৈ হাজাৰ শ শ মানুহৰ মাজত উঠাই লৈ গৈছিল আৰু সেই জাতীয় নেতাই আজি অসমত নিৰাপত্তাহীনতাত ভুগিছে তেওঁক আজি কিয় এজন স্বীকৃতি অফিচাৰে তেওঁক বাৰু এজন চিফ মিনিষ্টাৰ এজন অনাৰকৃত ব্লেক কেট দিছে কিবা দিছে আমি সেইটো কোৱা নাই কিন্তু আজি তেওঁক ছিকিউৰিটি এডভাইজাৰ এজন ৰিটায়াৰ্ড আই এছ আই পি এছ অফিচাৰ বেংগালোৰৰ পৰা আহি চেণ্ট্ৰেলে কিয় দিব লগা হ'ল এইটো কথা বহুত ছিৰিয়াছ কথা তাৰমানে হোম এণ্ড পলিটিকেল ডিপাৰ্টমেণ্টটো আছে আৰু পলিটিকেল ডিচিশ্যনবিলাক লওঁতে ছিকিউৰিটিৰ লগত এডভাইচ কৰি লয় সোণোৱালৰ পৰা গোটেই পলিটিকেল ডিপাৰ্টমেণ্টটো মানে ৰাজনাথ সিঙৰ এজেণ্ট এজনৰ হাতলৈ দিছে এতিয়া আজিৰ দিনটোত মানে সোণোৱাল এই বেংগালৰ পৰা অনা আই এছ অফিচাৰ ৰিটায়াৰ্ড আই এছ অফিচাৰ আই পি এছ অফিচাৰজনক দিয়াৰ পিছত তেওঁ আৰু মিনিষ্টাৰ ইনচাৰ্জ অফ পলিটিকেল ডিপাৰ্টমেণ্ট হৈ নাথাকে থাকিব এওঁ মানে হেৰি ৰাজনাথ সিঙে এতিয়া দিল্লীৰ পৰা কণ্ট্ৰল কৰিব গোটেই পলিটিকেল ডিচিশ্যন ইয়াত দ্বিতীয় কথা বেংগলৰ পৰা মানুহ আহিছে অসম পুলিচৰ এই ইছ্যুটোৰ ওপৰত বহুত অসম আন্দোলনত যেনেকৈ অসম পুলিচৰ এটা যিবিলাক অসমীয়া মানুহ আছে সিহঁতে অসমৰ প্ৰতি এটা হেৰি আছে দুৰ্বলতা দুৰ্বলতা গতিকে চব কৰ্ণাৰ লোৱা বুলি এটা হেৰি আনিছে এতিয়া অসমৰ আন্দোলনকাৰীসকলক ভালদৰে পিটিবৰ কাৰণে এটা তেওঁলোকে একদম মৰমবিহীনভাৱে পিটিবৰ কাৰণে তেওঁলোকে এনেকুৱা এটা ষড়যন্ত্ৰ কৰি ষড়যন্ত্ৰ কৰিবলৈ তেওঁলোকে এই চৰকাৰে আজি আমাৰ এই মহানগৰীখনত সৰ্বত্ৰ আপোনাৰ 144 আপোনাৰ জাৰি কৰিছে ইয়াৰ আগতে আমিও বিভিন্ন আন্দোলনৰ লগত যুক্ত আছিলোঁ
আৰু সেই সময়তো এরিয়া ওয়াইজে যি মানে এফেক্টেড এরিয়াটোতহে দিছিল 144 কিন্তু সমগ্র মহানগরীতে দিছে এতিয়া কিন্তু মানুহ এতিয়া উদগ্রীব হৈ আছে পথলৈ ওলাই আহিবলৈ তেওঁলোকে চুবুৰিয়ে চুবুৰিয়ে মই জানো অৰ্গেনাইজড হৈছে বিশেষকৈ মহিলাসকলে ইয়াৰ আগভাগ লৈছে এতিয়া তেওঁলোকলৈ তোমাৰ আইনজ্ঞ হিচাপে কি পৰামৰ্শ নাই এতিয়া 144 এটা মানে নহয় নহয় আগতীয়াটো মেজাৰ যে এটা আইন শৃংখলাৰ পৰিস্থিতি এটা ব্যাঘাত হ'ব পাৰে তিনিজনতকৈ অধিক মানে লগ লাগিলে তেওঁলোকে এটা মিটিং অফ মাইণ্ড কনস্পিৰেচি কৰিব পাৰে যিটো হিৰণ গোহাঁই ছাৰৰ বিৰুদ্ধে আহিছে তেওঁলোকলৈ কি পৰামৰ্শ তেওঁলোকে ভাবিছে কিন্তু এতিয়া তেওঁলোকে ভবামতেটো কত অশান্তি হোৱা নাই নাই মই মানে কোনোটো আন্দোলনকাৰীয়েটো কত কাকো অনিষ্ট কৰা নাই বক্তব্য ৰখাৰ বাহিৰে মোৰ আধা হৈ থাকিলে ঠিক আছে আন্দোলনকাৰী খুব কোবাইছিলে ঠিক তদ্ৰূপভাৱে ব্যৱস্থা ল'বৰ কথা কৈছে আপুনি বেংগলৰ পৰা মানুহজনৰ এই আই পি এছ অফিচাৰ জন পতাই ঠিক আছে আমি অব্যাহত ৰাখিম আলোচনা অব্যাহত ৰাখিম সময় হ'ল আনেক সময় বাণিজ্যিক বিৰতি উভতি আহিছোঁ অনুষ্ঠানৰ শেষ অংশলৈ আমি কথা পাতি আছোঁ ডক্টৰ গোহাঁই ছাৰ সম্পৰ্কে যিধৰণৰ ৰাষ্ট্ৰদ্ৰোহৰ যি গোচৰ জাপি দিয়া হৈছে আৰু সেই গোচৰটো আচলতে কি হ'ব কি নহ'ব ইতিমধ্যে আইনী দৃষ্টিভংগীৰে আমি বিশ্লেষণ কৰিছোঁ ৰাজনৈতিক দৃষ্টিভংগীৰে বিশ্লেষণ কৰিছোঁ সামাজিক প্ৰেক্ষাপটত বিশ্লেষণ কৰিছোঁ এটা আন্দোলনক মহিমূৰ কৰাৰ বাবে যিধৰণৰ ভীতি প্ৰদৰ্শন কৰা হৈছে বুলি ইতিমধ্যে ষ্টুডিঅ'ৰ মজিয়াত সেই চৰ্চাটো ওলাইছে বাহিৰলৈ আহিছে কথাটো কিন্তু পুনৰবাৰ যিহেতু মই কৈছিলোঁ পুনৰ আৰু এবাৰ দেখুৱাওঁ আমি আপোনালোকক কি কৈছিলে গোহাঁই ছাৰে সেই মিটিংখনত বৈঠকখনত যাৰ বিৰুদ্ধে ৰাষ্ট্ৰদ্ৰোহৰ দৰে গোচৰ জাপি দিয়া হ'ল আপোনালোকে নিজেও বিবেচনা কৰক আমি যদি আজি কিবা দাবী কৰিছোঁ যিটো সংবিধানৰ প্ৰতিশ্ৰুতি যে এটা সংঘীয় ৰাষ্ট্ৰ য'ত সকলো ৰাজ্যৰ সমান মৰ্যাদা সমান অধিকাৰ সেই সংঘীয় ৰাষ্ট্ৰৰ আদৰ্শ আমি আকৌ দাবী কৰিব বিচাৰিম যদি স্বাধীনতাৰ কথা আহে যদি আমাৰ কোনো কথাই নুশুনে চৰকাৰে ৰাষ্ট্ৰই অন্যান্য দল সংগঠনে ভাৰতৰ তেতিয়াহ'লে বেলেগ কথা তেতিয়া আমি স্বাধীনৰ দাবী নিশ্চয় তুলিবলৈ বাধ্য কিন্তু সম্প্ৰতি আমি ভাৰতীয় ৰাষ্ট্ৰৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ সংঘীয় চৰিত্ৰ ৰক্ষাৰ কাৰণেও যুঁজিছোঁ আমাৰ অসমৰ কাৰণে যুদ্ধখন ভাৰতৰ কাৰণে যুদ্ধত পৰিণত হৈছে আৰু স্বাভাৱিকতে ইয়াৰ বিৰোধিতা কৰা সকলো অপশক্তিকে আমি ধিক্কাৰ দিছোঁ নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হোৱাৰ বিৰোধিতা কৰি ধিক্কাৰ দিৱসত এই মন্তব্য কৰিছিল ডক্টৰ হিৰেণ গোহাঁই আৰু তাৰ পিছতে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ গতিকে এই মন্তব্যখিনি ৰাইজে শুনিছে ডক্টৰ অপূৰ্ব বৰুৱা আমি বিভিন্ন প্ৰসংগত ইতিমধ্যে বিশ্লেষণ কৰিছোঁ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এতিয়া বিনাশকালে বিপৰীত বুদ্ধি বিনাশকালে বিপৰীত বুদ্ধি হয় কিন্তু কথাটো হ'ল যে গোহাঁই বক্তব্য স্পষ্টভাৱে ওলাই পৰিছে যে ভাৰত ৰাষ্ট্ৰৰ বাকী দল সংগঠন চবেই যদি আমাক আহ্বান কৰে মানে ভাৰতৰ ঐক্য এতিয়া বিপন্ন হৈছে আৰু এই ঐক্যটো সংহতি ৰক্ষা কৰাৰ বাবে এই যে সংবিধানৰ কথা সংশোধনী বিলৰ কথা কৈছোঁ এইখনৰ বিৰোধিতা কৰিছোঁ আমি কিভাবে যে ই ভাৰতবৰ্ষক আমি বিজেপি বিৰোধী আন্দোলনলৈ আগবঢ়াই লৈ যাব লাগিব নহ'লে মাজত যদি ৰৈ যায় এই নিৰ্বাচনত যদি আৰু নিৰ্বাচন এই কথাটো বাৰে বাৰে আমি এটা বিজেপিক এটা ভোট মানে এটা এই বিধেয়কখনৰ পক্ষে সমৰ্থন গতিকে গুৱাহাটীত মই কৈ আছো যে আমাৰ মানুহবোৰে যদি গুৱাহাটীত কেৱল জঁপিয়াই থাকে তেতিয়াহ'লে বিজেপিক আপুনি হৰুৱাব নোৱাৰে মই জনমভূমি আৰু ইয়াত ক'ৰ ক'ত মই লিখিছোঁ ইতিমধ্যে ছ'চিয়েল মিডিয়াত লিখিছোঁ যে আৰু অখিল গগৈহঁতক বুজাবৰ চেষ্টা কৰিছিলোঁ যে বিজেপিৰ বিৰুদ্ধে যাতে বিৰোধী দলৰ পৰা য'ত যাৰে য'ত শক্তি বেছি তেনে একোজনকৈ প্ৰাৰ্থী থিয় কৰিব পাৰি তাৰ বাবে এই দল সংগঠনে কাম কৰা উচিত আমি 70টা সংগঠনক এই পৰামৰ্শ দিছিলোঁ আৰু অজিত ভূঞাৰ লগত আছিল যে তোমালোক গাঁৱলৈ যোৱা আৰু গৈ ৰ'ব আপুনি কথা তলতাই নিদিব মাতে কিয় কথাটো ক'বলৈতো দিয়ক এটা ঠিক আছে যে তেওঁলোকক আমি কৈছিলোঁ যে গাঁৱলৈ যোৱা গাঁৱৰ মানুহক বুজোৱা পঞ্চায়তৰ সময়তে যে বিজেপিক ভোট দিলে তোমালোকৰ বিপদ হ'ব গতিকে অন্য জাক দিয়া পঞ্চায়তত বিজেপিক নিদিবা
এতিয়া কি হল যে পঞ্চায়তৰ নিৰ্বাচন কথাটো বেলেগ আপোন পৰিয়াল পৰিজন ওচৰৰ হয় বিজেপি এতিয়া কৈ আছে বিজিকিলোঁ অহাবাৰ 2019 যদি আমাৰ গাঁৱৰ মানুহক গৈ ভালকৈ এইটো কথাটো বুজাই নিদিওঁ কেৱল ৰাস্তাত ফৰিঙৰ দৰে জপিয়াই থাকিলে নহ'ব আমি ৰাজনৈতিক অঁ আৰু এইটো নহ'ব পাৰে যে এটা অল্টাৰনেটিভ পলিটিক্স এতিয়া আনিব নোৱাৰিব পাৰোঁ আঞ্চলিকৰ বাবে নতুন দল এটা গঠন কৰিব নোৱাৰিব পাৰোঁ আমাক এতিয়া লাগে কি সময় লাগে যাতে আমি নতুন এটা আদৰ্শ ইয়াত গঢ়িব পাৰোঁ সেইটোৰ কাৰণে যাতে যদি প্ৰয়োজন হয় নতুনকৈ এটা দল গঠন কৰি আমাৰ অসমীয়াৰ স্বাৰ্থ ৰক্ষা কৰিবৰ কাৰণে আমাক সময় লাগে সময় পাব যদি এই ফেচিষ্ট চৰকাৰৰ কথাই দিব পাৰিব নহ'লে পোৱা যাব ঠিক আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰত্না পাৰলি শেষত আমি চমু চমু মন্তব্য মই আমি এগৰাকী লিখক হিচাপে আমি এইটোৱে দেখিছোঁ যে চৰকাৰখনে এই আন্দোলনটো যে সংশোধনী যিখন বিধেয়ক নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ যি আন্দোলন ই স্বতঃস্ফূৰ্ত আৰু ই এগ্ৰেছিভ এই আন্দোলনখনে কোনো নেতাৰ মুখলৈ বাট চাই থকা নাই আৰু চৰকাৰে ভাবিছে যে হিৰেণ গোহাঁই যিহেতু বৌদ্ধিক এটা নেতৃত্ব তাৰ যিটো আনকুৱেশ্যনেবল নেতৃত্ব আছে গতিকে হিৰেণ গোহাঁই তেখেতক গ্ৰেপ্তাৰৰ ভয় দে গ্ৰেপ্তাৰ কৰিলে ভয় খাব আৰু ৰেজিষ্টেঞ্চৰ ফালে গুচি যাব কিন্তু চৰকাৰে এইটো বুজা উচিত যে এইটো ৰেজিষ্টেঞ্চৰ ফালে নাযায় ই আৰু এগ্ৰেছিভ হ'ব কাৰণ আজি চৰকাৰে এইটো তেওঁলোকৰ দৃষ্টিৰে এইটো চোৱা উচিত যে এই আন্দোলনখনে কিন্তু কোনো নেতাৰ বাবে বাট চাই থকা নাই ছাত্ৰ সমাজ ওলাই আহিছে বিভিন্ন ধৰণৰ অংশৰ মানুহ ওলাই আহিছে কনিষ্ঠ শিক্ষকসকল ওলাই চিকিৎসকসকল ওলাই আহিছে তেওঁলোকে কোনো নেতাৰ বাবে বাট কাৰো আহ্বানলৈ ৰৈ থকা নাই ছাত্ৰসকলে স্বতঃস্ফূৰ্তভাৱে শ্ৰেণী বৰ্জন কৰিছে আগতে সদৌসম ছাত্ৰ সন্থাই শ্ৰেণী বৰ্জন দিছিল এবাৰ তেওঁলোকে দিয়া নাই কিন্তু কটন ইউনিভাৰ্চিটি অন্য ডিব্ৰুগড় ইউনিভাৰ্চিটি গতিকে এই এগ্ৰেছিভনেছটো বাঢ়ি যাব নিজে স্বতঃস্ফূৰ্তভাৱে ওলাইছে গতিকে এই ৰেজিষ্টেঞ্চ ই ৰেজিষ্ট নহয় ই এগ্ৰেছিভ হ'ব মানুহ ওলাই আহিব আৰু আচলতে লক্ষণীয় হ'ব যদিও ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে গোহাঁই ছাৰক যে গ্ৰেপ্তাৰ কৰিব পাৰিব তাত কিন্তু সন্দেহৰ অৱকাশ আছে সন্দেহ থাকি গৈছে কাৰণ আইনী দৃষ্টিভংগীয়ে ইতিমধ্যে কোৱা হৈছে যে গ্ৰেপ্তাৰ কৰিব নোৱাৰে তাত সেই ধৰণৰ কঠোৰ কোনো ধৰণৰ মন্তব্য কৰা নাই আৰু ৰাজনৈতিক বা কূটনৈতিকভাৱেও এই মুহূৰ্তত চৰকাৰে যদি ডক্টৰ গোহাঁই ছাৰক গ্ৰেপ্তাৰ কৰে তেনেহ'লে হিতে বিপৰীত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় গতিকে বিভিন্ন ধৰণৰ প্ৰসংগ আছিল ৰাইজৰ মনতো প্ৰশ্ন আছিল যেতিয়াৰ পৰা এই বাতৰিটো চৰ্চাত আহিলে যে ডক্টৰ গোহাঁই ছাৰৰ বিৰুদ্ধে আচলতে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিয়া হৈছে তাৰপিছত আচলতে সকলোৰে মনত প্ৰশ্ন আছিল আচলতে কৈছিলে কি যে ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ জাপি দিবলগীয়া হ'ল তাৰপিছত আমি সেই ভিজুৱেল দেখুৱালোঁ কি কৈছিলে গোহাঁই ছাৰে সেই সম্পৰ্কে বিশ্লেষণ আগবঢ়ালে আৰু ষ্টুডিঅ'ৰ মজিয়াতে আমি বিশ্লেষণ বিচাৰিছিলোঁ আমি আশা কৰিছোঁ ৰাইজৰ কিছু স্পষ্ট হ'ব এই বিষয়টোৰ ওপৰত আৰু ইয়াৰ লগে লগে মই আপোনালোক আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি এই গুৰুত্বপূৰ্ণ আলোচনাত অংশগ্ৰহণ কৰাৰ বাবে চৰকাৰে ৰাষ্ট্ৰদ্ৰোহ কৰা বুলি ইতিমধ্যে অভিহিত কৰিছে ডক্টৰ অপূৰ্ব বৰুৱাই আজি সবিয়াহৰ পৰা মহান্ত মন্ত্ৰী বিদায় লৈছোঁ ধন্যবাদ।